নমস্কাৰ প্ৰিয়দৰ্শক সকলোকে স্বাগতম জনাইছোঁ দি প্ৰাইম শ্ব'লৈ মই পাৰ্থবৰা প্ৰিয়দৰ্শক আমি নিউজ এটিন অসম নৰ্থ ইষ্টত অবিৰত গতিত দৈনিক বানপানীৰ বাতৰি আপোনালোকক দেখুৱাই আছোঁ সমান্তৰালকৈ আমি আলোচনা কৰি আছোঁ বৰ্ণাট্যই হাহাকাৰ কৰিছে খোৱাপানীৰ কাৰণে হাহাকাৰ কৰিছে খাদ্যৰ কাৰণে হাহাকাৰ কৰিছে বানাক্ৰান্তই ৰাজপথলৈ আহি প্ৰটেষ্ট প্ৰতিবাদক সাব্যস্ত কৰাৰ উপক্ৰম হৈছে বা প্ৰতিবাদ সাব্যস্ত কৰিছে জটিল পৰিস্থিতি ৰাজ্য জটিল পৰিস্থিতি কিন্তু সেই পৰিস্থিতি আমি প্ৰতি প্ৰতি বছৰে দেখি আছোঁ তাৎক্ষণিকভাৱে কিছু ব্যৱস্থা গ্ৰহণ কৰা হয় শ্বৰ্ট টাৰ্ম কিছু সমাধান উলিয়াবলৈ চেষ্টা কৰা হয় যেনে পুৰণি মথাউৰিকেইখনৰ মেৰামতি কিন্তু দীৰ্ঘম্যাদী সমাধানৰ কথা কোনেও নাভাবে আৰু বিশেষজ্ঞসকল আৰু চৰকাৰৰ মাজত বা বিশেষজ্ঞৰ ৰাজনীতিবিদৰ মাজত যি এক সমন্বয় থাকিব লাগে সেই সমন্বয়ৰ অভাৱ ফলত জীয়াতো ভুগিছে আমাৰ সাধাৰণ ৰাজ্যে বিশ্বৰ বিভিন্ন প্ৰাণ প্ৰান্তৰ বেচ প্ৰেক্টিচসমূহ আমি অৱলম্বন কৰাৰ অৱকাশ আছিল কিন্তু আমি অৱলম্বন নকৰোঁ আজি মুখ্যমন্ত্ৰীয়ে কৈছে আম ভৌগোলিকভাৱে ভৌগোলিক এক প্ৰকাৰৰ অসমৰ এই বানপানী ভৌগোলিক অভিশাপ বুলি তেওঁ ক'ব বিচাৰিছে কাৰণ অসমৰ এই বানপানীৰ কাৰক অসমত নাই তেওঁ ক'ব বিচাৰিছে চীন ভূটান বা আন অসমৰ বাহিৰত আছে গতিকে আমি বানৰ সৈতে এনেদৰেই যুঁজি থাকিব লাগিব কিন্তু কিমান দিন কালিও আমি কৈছিলোঁ বানৰ সৈতে আমি যিধৰণে যুঁজিছোঁ আজিৰ তাৰিখত এনেধৰণে বানৰ সৈতে যুঁজি থাকিলে বান সমস্যাৰ সমাধান হ'বলৈ এহেজাৰ বছৰ লাগিব এই আমাৰ কথা নহয় নেচাৰ নামৰ বিজ্ঞান আলোচনীখনত এনেধৰণে উল্লেখ কৰা আছে ৰাজনীতিবিদসকলে বান নিয়ন্ত্ৰণ কৰাৰ প্ৰতিশ্ৰুতি দিয়ে কিন্তু তেওঁলোকৰ হাতত উত্তৰ নাই বা তেওঁলোকৰ হাতত সমাধান সূত্ৰ নাই কাৰণ তেওঁলোকে বিশেষজ্ঞৰ কথা নুশুনে আমি কথা পাতিম আজি বিভিন্ন আলোচনা কৰিম বৰ্ণাত বন বয়নাক্ৰান্ত লুকুৰ ওচৰলৈ যাম আমাৰ সৈতে ষ্টুডিঅ'ত সংযুক্ত হৈ আছে উপস্থিত আছে ডক্টৰ ভগৱত প্ৰাণ দুৱাৰা অধ্যাপক ভূতত্ব বিজ্ঞান বিভাগ গুৱাহাটী বিশ্ববিদ্যালয় ৰাজনৈতিক নেতাসকলো আমাৰ সৈতে সংযুক্ত হ'ব কংকন দাস আমাৰ সৈতে উপস্থিত আছে ষ্টুডিঅ'ত মুখপাত্ৰ জ্যেষ্ঠ মুখপাত্ৰ কংগ্ৰেছ অখিল গগৈ আছে আমাৰ সৈতে সংযুক্ত হৈ শিৱসাগৰৰ পৰা উৎপল বৰা সংযুক্ত হৈ থাকিব বিধায়ক বিজেপি অখিল গগৈ বিধায়ক শিৱসাগৰ ৰাইজৰ দল তেওঁ সংযুক্ত হৈ থাকিব সাগৰময় ফুকন আমাৰ সৈতে সংযুক্ত হৈ থাকিব ইতিমধ্যে সংযুক্ত হৈছে তেওঁ ইয়ৰ্ক বিশ্ববিদ্যালয়ৰ তেওঁৰ গৱেষক ছাত্ৰ অৰ্থাৎ ইংলেণ্ডৰ পৰা গ্ৰেট ব্ৰিটেইনৰ পৰা তেওঁ সংযুক্ত হৈ থাকিব তাৰ সমান্তৰালকৈ ডিবাকৰ সংযুক্ত হৈ থাকিব আমাৰ সৈতে দিবাকৰৰ যোগেদি আমি বানাক্ৰান্তৰ সবিশেষ বুজ ল'ম তেওঁলোকে সাহায্যসমূহ চৰকাৰৰ পৰা পাইছেনে নাই মই আলোচনালৈ যাওঁ মই প্ৰথমতে বিশেষজ্ঞৰ পৰা আৰম্ভ কৰোঁ ডক্টৰ ভগৱত পাণদোৱাৰ আপোনাৰ পৰা প্ৰাথমিক প্ৰতিক্ৰিয়া জানিব বিচাৰিম প্ৰতি বছৰে এনেধৰণৰ বান আমি বান পৰিস্থিতি দেখি আছোঁ তাৎক্ষণিকভাৱে কিছু ব্যৱস্থা গ্ৰহণ কৰা হয় কিন্তু মুখ্যমন্ত্ৰীৰ এই যি মন্তব্য ই এক ভৌগোলিক অভিশাপ বা ভৌগোলিকভাৱে আমাৰ অৱস্থিতি এনেধৰণৰ যাৰ ফলশ্ৰুতিত আমি প্ৰতি বছৰে এনেধৰণে বানৰ সন্মুখীন হ'বলগীয়া হয় এই মন্তব্যক আপুনি কেনেদৰে চাই প্ৰথমে মই আমাৰ যিসকল বানাক্ৰান্ত তেখেতসকলৰ লৈ মোৰ সহমৰ্মিতা জ্ঞাপন কৰিছোঁ অতিকে দুখজনক কথা আমি যি দুৰ্ভোগ ভুগিছোঁ তাৰ আচলতে সমাধানটো কেনেকৈ ধৰণে হ'ব সেইটো লৈ আমি বহুত দিনৰ পৰাই মই মোৰ চাইল্ডহুড ডেজৰ পৰাই হয় ত' বানপানী আমি দেখি আহিছোঁ সদায় মাথাউৰি ভাঙে বানপানীত মানুহৰ ঘৰ ইয়ে নাইকিয়া হয় মানুহ মৰে আৰু সেইটোৱে একেই কথাখিনি আমি সদায় চলি আছে আৰু এতিয়াও আমি একেখিনি কথাই কৈ আছোঁ আজি ষ্টুডিঅ'ৰ মাজতে আমি কথাখিনি কৈ আছোঁ কিন্তু আমি আচলতে মানে তাৰ কোনো ফলপ্ৰসু তাৰ ৰিজাল্ট আমি একো পোৱা নাই প্ৰথম কথাটো হ'ল কি যে আমাৰ এই বানপানী হয় আমি আমাৰ ভৌগোলিক স্থিতি এনেকুৱা যে আমি আমাৰ ইয়াতে বানপানী হয় এতিয়া কিন্তু আমি যদি চাওঁ যে আগতে বানপানী হৈছিল তেতিয়াও মানুহ মৃত্যুমুখত পৰিছিল এতিয়াও হয় কিন্তু আমি যদি চাওঁ এতিয়া কিন্তু ক্ষয় ক্ষতিৰ পৰিমাণ মানুহৰ যিখিনি কষ্ট হয় সেই মানুহৰ সংখ্যাটো কিন্তু যথেষ্ট বৃদ্ধি পাইছে হয় ঊনৈছশ সত্তৰ চনত আশী প্ৰায় বিশ লাখ লোক বানত প্ৰভাৱিত হৈছিল দুহেজাৰ বিছ চনত ষাঠি লাখ তিনিগুণ বাঢ়িছিল হয় হয় ইয়াৰ এটা কাৰণ হৈছে যে আমাৰ পপুলেশ্যন যথেষ্ট বৃদ্ধি হৈছে আৰু ফলত আমি সংস্থাপনৰ কাৰণে আমি থাকিবৰ কাৰণে আমাৰ খাদ্যৰ কাৰণে আমি আচলতে কি হয় যিবিলাক ফ্লাড প্ৰৱণ এৰিয়া য'ত বানপানী হ'ব পাৰে সেনেকুৱা জেগাবিলাকতো আজিকালি আমি বসবাস কৰিবলগীয়া হৈছে আগতে যিবিলাক ফ্লাড প্ৰৱণ এৰিয়া আছে ধৰি লওক ইভেন যদি আমি চহৰ অঞ্চলবিলাকতে কওঁ তাতে কিন্তু পপুলেশ্যন নাছিলেই কিন্তু আজিকালি আজিকালি চহৰ অঞ্চলবিলাকতো খালী জেগা নাইকিয়া হৈ গৈছে গতিকে মানুহবিলাক তেনেকুৱাকৈ গৈছে যিমানবিলাক দ পিটনিৰ নিচিনা মানে নদীৰ কাষৰে জেগা আছিল সেইবিলাকতো মানুহে ঘৰ সাজি থাকিব লগা হৈছে গতিকে যে আমি সেইকাৰণে আমি চাফাৰ কৰিছোঁ সেইটো ঠিক কিন্তু একেটা কথাতে যে আমাৰ যিটো ব্যৱস্থা লাগিছিল আমি এতিয়া আমি যদি বানপানীৰ কথা কওঁ আমাক এটা কথাই মানে অতিকে সঘনাই আহি থকা বিষয়টো হৈছে কি যে মাথাউৰি মথাউৰি মথাউৰি চ এতিয়া এই মাথাউৰিটোৱেই মানে আমাৰ যেন মুখ্য বিষয় এতিয়া এতিয়া ধৰক আজি যিমানবিলাক আমি দেখিছোঁ যে বহুত নদীত এতিয়া মাথাউৰি ভাঙিছে আৰু ভাঙাৰ কাৰণেই বহুতৰ মৃত্যুমুখতো পৰিছে বহুতৰ ঘৰ বাঢ়ি গৈছে এনেকুৱা ধৰণৰ হৈছে গতিকে মাথাউৰিটোৱেই যেন চলিউচন হয় গতিকে এতিয়া আমাৰ ইয়াতে যেতিয়া ঊনৈছশ ছাপন্ন চনৰ যেতিয়া আমাৰ প্ৰবল বানপানী আহিছিল তাৰপিছতে আমাৰ ইয়াতে যেতিয়া মাথাউৰি দিয়াৰ কথা কৈছিলে তেতিয়া এইটো আছিলে যে মাথাউৰি এটা টেম্পৰেৰী মেজাৰ হয় ঊনৈছশ ছাপন্ন চনৰ ছাপন্ন চন তেতিয়াই আছে যে টেম্পৰেী মেজাৰ আদি এই আমি এতিয়াও সেই টেম্প'ৰেৰী মেজাৰটোতেই আছোঁ তাৰমানে আমি সেই ছাপন্ন চনৰ পৰা এতিয়ালৈকে আমি কোনো তাৰ ওপৰলৈ চিন্তা কৰিব পৰাকৈ ওলাই আহিব পৰা নাই চাপোন্নত যিবোৰ মথাউৰি নিৰ্মাণ কৰিছিলোঁ সেই মথাউৰিবোৰেই অধিকাংশই আমি মেৰামতি কৰি আছো নহয় আমি এড কৰিছোঁ আমি আৰু এড কৰিছোঁ এতিয়াতো আমি প্ৰায় চাৰে চাৰি হাজাৰ কিলোমিটাৰতকৈ বেছি আমাৰ মাথাউৰি হৈছে কিন্তু ঘটনাটো হৈছে কি যে অকল মাথাউৰিয়ে চলিউচন নাই এতিয়া আমি এইটো কথা কৈছোঁ আমি নতুনকৈ ক'ব ওলাইছোঁ যে আমাৰ যিবিলাক ধৰক নদী বান্ধ যদি আমি যদি দিওঁ ডাঙৰ ডাঙৰ ৰিজাৰ্ভাৰ বনাওঁ তেতিয়া মানে আমাৰ বানপানী ৰখিব সেইটো এটা আহিছে এতিয়া আৰু এটা আহি আছোঁ যে নতুনকৈ আমি দেখা পাইছোঁ কিছু বছৰ আগত কৈছে যে ব্ৰহ্মপুত্ৰ ড্ৰেজিং কৰাৰ কথা ওলাইছিল তাৰপিছত আহিলে যে এতিয়া পণ্ড কিছুমান কৰাৰ কথা হৈছে যে সেইবিলাকে আচলতে ছলিউচন হয়নে হয় কিন্তু আজিলৈকে মই এটা বস্তু কাৰো কেতিয়াও আলোচনাত দেখা নাই সেইটোৱে হৈছে যে আমাৰ লেণ্ড ইউজ প্লেনিং যিটো হ'ব লাগিছিল সেইটো বিষয়ে আলোচনাই হোৱা নাই আলোচনাই হোৱা নাই আলোচনাই হোৱা বিষয়টো জটিল যদিহে সংস্থাপিত হৈছে ব্ৰহ্মপুত্ৰৰ ফ্লাড প্লেইনত অৱবাহিকাৰ ওচৰৰ অঞ্চলসমূহত তেওঁলোকক স্থানান্তৰ কৰাৰ অৱকাশ আছে নেকি অকল স্থানান্তৰ কৰাই নহয় তেখেতসকলৰ যি পুখুৰী খান্দি বান নিয়ন্ত্ৰণ মথাউৰি বান্ধি বান নিয়ন্ত্ৰণ আৰু নদী বান্ধ নিৰ্মাণ কৰি বান নিয়ন্ত্ৰণ এই তিনিটাত আপুনি সন্দিহান প্ৰকাশ কৰিছে মই অখিল গগৈ ডাঙৰীয়া সংযুক্ত হৈ আছে অখিল গগৈ ডাঙৰীয়া আপুনি আমাৰ সৈতে সংযুক্ত হৈ আছে আপোনাৰ পৰা প্ৰতিক্ৰিয়া ল'ম তাৎক্ষণিকভাৱে বানপীড়িতসকলক সাহায্য প্ৰদান কৰাৰ ব্যৱস্থা চৰকাৰে কৰিছে চাউল বহু মেট্ৰিক টন চাউল মুকলি কৰা হৈছে বা মন্ত্ৰীসকলো জিলাই জিলাই গৈ বাঁহৰ পাতি আছে তিনিদিনলৈকে বাঁহৰ পাতি থাকিব কিন্তু পৰিস্থিতি সাম কটা নাই বৰষুণ কালিলৈ আহিব পৰহিলৈও আহিব গতিকে আপোনাৰ কি প্ৰতিক্ৰিয়া নহয় মই প্ৰথম এটা কথা ক'ব খোজোঁ যে অসমৰ বানপানীটো কিমান তাৰ কিমান ডাঙৰ তাৰ চাইজ তাৰ কুৱান্টিটি তাৰ কোৱালিটি কিমান ডাঙৰ আমি সেই বস্তুটো সকলোৱে প্ৰথমতে অনুধাৱন কৰা উচিত বুলি মই ভাবোঁ অসমৰ যিমান মাটি আছে সেই অসমৰ ট'টেল মাটিৰ ভিতৰত থাৰ্টি নাইন পইণ্ট ফাইভ এইট পাৰ্চেণ্টেই ভাৰত চৰকাৰৰ ৰাষ্ট্ৰীয় বাৰ আয়োগৰ মতে থাৰ্টি নাইন পইণ্ট ফাইভ এইট পাৰ্চেণ্ট মাটিয়ে অসমৰ ফ্লাড প্ৰণ অৰ্থাৎ মানে একদম বানপানী হৈয়ে থাকে তাতে মানে এশ বিঘা যদি মাটি আছে তাৰ চল্লিছ বিঘা মাটিতে আমাৰ ৰেগুলাৰ বানপানী হয় টুটেল টুটেল হেৰিয়াৰ ভিতৰত হা আৰু সেই মাটিৰ পৰিমাণটো হ'ল এক একত্ৰিছ লাখতকৈ বেছি একত্ৰিছ লাখ হেক্টৰতকৈ বেছি আৰু এইটো হ'ল গোটেই ভাৰতবৰ্ষত যিমান এটা বছৰত যিমান মানে বানপানী হয় সেই বানপানীৰ ট'টেল বানপানীটোক যদি একেলগ কৰা যায় তেতিয়াহ'লে অসম তাৰ টেন পইণ্ট টু জিৰ' পাৰ্চেণ্ট হয় মানে ভাৰতবৰ্ষত হোৱা বানপানীৰ দহ শতাংশতকৈ বেছি বেছি বানপানী আচলতে কেৱল অসমত হয় এইটো আটাইতকৈ ইম্পৰ্টেণ্ট কথা তাৰপিছত যদি খহনীয়া কথাটো চাওঁ বানপানীৰ লগে লগে তেতিয়াহ'লে আমি দেখিছোঁ যে ভাৰতবৰ্ষৰ বাৰ মানে আমাৰ আয়োগৰ মতে ৰাষ্ট্ৰীয় বাৰ আয়োগৰ মতে দুহেজাৰ একৈশ চনলৈকে অসমত চাৰি লাখ সাতাইছ হাজাৰ হেক্টৰ মাটি খহনীয়াত পৰিছে আৰু অসমৰ মুঠ মাটিৰ সাত শতাংশ মাটি ইতিমধ্যে খহনীয়াত পৰিছে তো এই তথ্যটো মই এইকাৰণে দি লৈছোঁ যে বানপানীক লৈ এতিয়া যিবিলাক চৰ্চা হৈছে যেনেকৈ ধৰক অমিত শ্বাহ ডাঙৰীয়াই কৈছে যে কেইটামান পঞ্চাছটা পুখুৰী খান্দি অসমৰ বানপানীৰ সমস্যাটোৰ সমাধান কৰিব পৰা যায় হয় বাট ট্ৰেডিশ্যনেলি আমাৰ অসমত এতিয়া যিটো সমস্যা সমাধানৰ কাৰণে যিটো পথ লৈ থকা হৈছে মথাউৰি নিৰ্মাণ হয় মই এইটো ক্ষেত্ৰত দুটা কথা কওঁ যে মানে যদি সামগ্ৰিক বিভিন্ন ধৰণৰ দৃষ্টিকোণেৰে বিভিন্ন ধৰণৰ এংগুলৰ পৰা বানপানীৰ সমস্যাটো সমাধান কৰিবলৈ চেষ্টা কৰা নহয় তেতিয়াহ'লে মথাউৰিটো কিন্তু আপোনাৰ মথাউৰিটো অকল যদি মথাউৰিয়ে হয় তেতিয়াহ'লে সি এটা সি এটা এটা উপায় কিন্তু হয় গতিকে মথাউৰিটো আজি ভাঙি দিম বুলি ক'লেও নহ'ব আজি যদি মই মই এজন বিধায়ক আৰু মোৰ সমষ্টিত আজিৰ দিনটোত মই মথাউৰিয়ে বিচাৰি আছো কেলে সামগ্ৰিকভাৱে গোটেই বানপানী সমস্যাটো সমাধান কৰিবৰ কাৰণে অসম চৰকাৰ বা ভাৰত চৰকাৰৰ কোনো প্লেনিং নাই এতিয়া মই ভাৰত চৰকাৰ আৰু অসম চৰকাৰ শব্দটো কোৱাৰ লগে লগে আপোনাক এটা কথা ক'ব খুজিছো যে আজিৰ দিনটোলৈকে ভাৰতৰ সংবিধানত ফ্লাড কণ্ট্ৰল বা ফ্লাড মেনেজমেণ্ট এই শব্দটো ভাৰতবৰ্ষৰ সংবিধানত এতিয়ালৈকে নাই সংবিধান দেই কনষ্টিটিউচনত নাই দ্বিতীয় কথা যে ভাৰতৰ সংবিধানত যিকেইটা কথা আছে সেইকেইটা হ'ল ৱাটাৰ ৱাটাৰ ৰিচৰ্চ আপোনাৰ ইণ্টাৰষ্টেট ৰিভাৰ হয় পাৱাৰ জেনেৰেশ্যন এইবিলাক শব্দহে আছে তো মানে এতিয়ালৈকে ভাৰতৰ সংবিধানত এতিয়ালৈকে ফ্লাড কণ্ট্ৰল বা ফ্লাড মেনেজমেণ্ট বস্তুটো এতিয়ালৈকে সোমোৱা নাই ভাৰতবৰ্ষৰ সংবিধানত নায়েই ত' সেইটো এক নম্বৰ কথা দুই নম্বৰ মানে এই যিবিলাক শব্দ আছে পানীক লৈ ভাৰতৰ সংবিধানত যিকেইটা আছে সেইটো হ'ল যে পানীৰ পৰা যিটো ৰিচৰ্চ উৎপাদন হয় ৰেভিনিউ উৎপাদন হয় সেই ৰেভিনিউ উৎপাদনৰ কথাটো আছে ৱাটাৰ ৱাটাৰ ৰিচৰ্চ হিচাপে সেইটো কেন্দ্ৰীয় চৰকাৰৰ সম্পত্তি আৰু ৱাটাৰে তৈয়াৰ কৰা সমস্যা যিটো সেইটো হ'ল ষ্টেট গভৰ্ণমেণ্টৰ সম্পত্তি অৰ্থাৎ বানপানীটো ষ্টেট গভমেণ্টৰ গৰাখহনীয়াটো ষ্টেট গভমেণ্টৰ কিন্তু জলবিদ্যুৎ উৎপাদন কৰিলে তাৰ পৰা যিটো পইচা আহিব বা ৰিভাৰ লিংকিং কৰিলে যিটো পইচা আহিব সেই পইচাটো আকৌ কেনেল তৈয়াৰ কৰিলে যিটো পইচা আহিব সেইটো আকৌ চেণ্ট্ৰেল গভমেণ্টৰ হয় গতিকে আমি গোটেই বস্তুটো আপুনি সকলো ফালৰ পৰা পলিচি ডিচিশ্যনৰ পিনৰ পৰা চাব লাগিব আজি কেন্দ্ৰীয় চৰকাৰে আজিৰ দিনটোত আমাৰ বানপানী নিয়ন্ত্ৰণৰ কাৰণে কি কাম কৰে অকল গোটেই অসমৰ ক্ষেত্ৰত অকল এটাই বস্তু আছে সেইটো হ'ল ব্ৰহ্মপুত্ৰ বৰ্ড হয় আৰু আচলতে আজিৰ দিনটোত কেন্দ্ৰীয় চৰকাৰৰ সেই ব্ৰহ্মপুত্ৰ বৰ্ডত বৰ্ডটো ডিফাংড বোৰ্ডৰ হাতত ক্ষমতা নাই নীতিগতভাৱে কেন্দ্ৰীয় চৰকাৰৰ কোনো পলিচি নাই অসমৰ বান নিয়ন্ত্ৰণ কৰিবলৈ ই এক বিষয় গতিকে চৰকাৰীভাৱে ইয়াৰ এক সমাধান সূত্ৰ উলিওৱাৰ ক্ষেত্ৰত আমি যিধৰণে আগবাঢ়িব লাগিছিল আগবাঢ়িব পৰা নাই বিশেষজ্ঞসকলৰ কমিটি কমিটি গঠন হৈছে বিশেষজ্ঞসকলে প্ৰতিবেদন দিছে কিন্তু ফলপ্ৰসূ কোনো সমাধান সূত্ৰ ওলোৱা নাই প্ৰতি বছৰে অসমৰ বানপানীত প্ৰায় দহ হেজাৰ কোটি টকা লোকচান হয় আৰু তাৰ সমান্তৰালকৈ প্ৰতি বছৰে যি বানপানী বানপানীত দহ হাজাৰ কোটি টকা লোকচান হয় আৰু যি ফ্লাডৰ কাৰণে বাজেট অসম চৰকাৰে নিৰ্ধাৰণ কৰে সেই বাজেটৰ যি ধন ধনৰ পৰিমাণো প্ৰতি বছৰে কমি আহিছে মই ষ্টুডিঅ'লৈ আহিম কংগ্ৰেছৰ মুখপাত্ৰ জ্যেষ্ঠ মুখপাত্ৰৰ ওচৰলৈ কিন্তু এই মুহূৰ্তত মই গহপুৰৰ সন্মানীয় বিধায়ক উৎপল বৰা ডাঙৰীয়াৰ ওচৰলৈ যাব বিচাৰিছোঁ বৰা ডাঙৰীয়া আপোনাৰ জিলাত শোণিতপুৰ জিলাত কেনেকুৱা বানপানীৰ পৰিস্থিতি ক্ষমা কৰিব বিশ্বনাথ জিলাত বানপানীৰ পৰিস্থিতি কেনেকুৱা আৰু মোকাবিলা কৰাত সক্ষম হৈছেনে বিভিন্ন অভিযোগ কিন্তু উত্থাপন হৈছে বানপীড়িত ৰাইজৰ ওচৰলৈ সাহায্য যোৱা নাই ইত্যাদি ইত্যাদি নাই বিশ্বনাথ জিলাত খুব সুন্দৰভাৱে আমি বান সাহাৰ্য দিব পাৰিছোঁ মই নিজেও জড়িত আছোঁ মোৰ সমষ্টিটোৰ ক্ষেত্ৰত দে বিশ্বনাথ জিলাত মোৰ সমষ্টিতে চৌত্ৰিছখন গাঁও পঞ্চায়ত আগতে আছিলে বিফ'ৰ ডিলিমিটেশ্যন হয় আৰু এতিয়া টুৱেণ্টি এইট জিপি আছে যদি এই ডিপিত আমি ফিফটি পাৰ্চেণ্টত এইবাৰ ছাবমাৰ্চ হৈছে নেশ্যনেল হাইৱেৰ চাউথ বেংকটো আমাৰ ব্ৰহ্মপুত্ৰৰ দাঁতিকাষৰীয়াত এতিয়ালৈকে মাথাউৰি আমাৰ ভঙা নাই তথাপিতো পেডিফিলবিলাক ছাবমাৰ্চ হৈছে ব্ৰহ্মপুত্ৰ হঠাৎ যিটো আপছুইং হ'ল ব্ৰহ্মপুত্ৰ যেনেকৈ বাঢ়ি আহিলে কণ্ট্ৰল কৰে গতিকে পানী ভাল হৈছে যথেষ্ট পানী হৈছে কিন্তু তাৰ লগে লগে আমি জিলা প্ৰশাসনৰ জৰিয়তে আমি ৰিলিফ সামগ্ৰীখিনি দিয়াৰখিনি ভালকৈ ডিষ্ট্ৰিবিউশ্যন কৰিব পাৰিছোঁ কেট্ৰল ফিড ডিষ্ট্ৰিবিউচন হৈছে আমি ফাৰ্ষ্ট ফাৰ্ষ্ট আমি তিনিদিনৰ দিছিলোঁ তাৰপিছত ৰিপিট আমি কৰিছোঁ গতিকে কেট্ৰল ফিড মেডিকেল কেম্পলৈকে আমি ব্যৱস্থা গ্ৰহণ কৰা হৈছে মোৰ গহপুৰত অৱশ্যে এগৰাকী ব্যক্তিয়ে প্ৰাণহানি হ'ল নাৱত যাওঁতেনে তেওঁ যোৱাকালি উদ্ধাৰ হৈছে মৃত্যু হ'ল হঠাৎ হৈছে পানীটো এইবাৰ এনেও গহপুৰত পানী বেছি হয় কিন্তু এইবাৰ এইবাৰ পানীটো আমাৰ ছেকেণ্ড ৱেভটোত আমি যথেষ্ট ক্ষতি হৈছে কিন্তু ক্ষতি হিচাপে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰো ফোনযোগে খবৰ লৈছে আমাৰ জিলা প্ৰশাসনে খুব তৎপৰতাৰে কাম কৰি আছে বিশ্বনাথ জিলাত আমাৰ সমস্যা হোৱা নাই আৰু মেডিয়াটো বৰ বিশেষ ওলোৱা নাই আপোনালোকেও নিশ্চয় লক্ষ্য কৰিছে মেডিয়াৰ বন্ধুসকলো বহুত দূৰলৈকে গৈছে নিজে এন ডি আৰ এফৰ নাৱত গৈ বিভিন্ন জেগাত গৈছে কিন্তু আমি নাও লৈ ৰিলিফ দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু তিনি চাৰিটা আমাৰ কেম্প হৈছে মোৰ সমষ্টিত আৰু সেই কেম্পবিলাকতো আমি ফুল ফেচিলিটি আমি প্ৰভাইড কৰিছোঁ লেট্ৰেন লেডীলৈকে আমি যাতে তেওঁলোকে অসুবিধা নাপায় বাচ্ছাবিলাকক ৰাখিবলৈ অসুবিধা নাপায় তাৰো ব্যৱস্থা গ্ৰহণ কৰিছোঁ মডেল কেম্প হিচাপে আমি নিৰ্মাণ কৰিছোঁ গহপুৰত বা আমাৰ বিশ্বনাথ জিলাত সমস্যাৰ সৃষ্টি হোৱা নাই সমস্যাৰ সৃষ্টি হোৱা নাই পোন্ধৰ পোন্ধৰ আগষ্টলৈকে বন্যাত্য সাহায্য পাব লাগিব সেই সেই দিশত ব্যৱস্থা গ্ৰহণ কৰা হৈছে আপোনালোকৰ বিশ্বনাথ জিলাত ডেফিনেটলি আমি সেইমতে প্লেনিং আমাৰ আমি সেইমতে আমাৰ ডিষ্ট্ৰিক্ট কমিশ্যনাৰ আৰু আমাৰ এ ডি চি ছাব ডিভিজন সকলোৱে প্লেনিং কৰিছে পুনৰ আমাৰ যিটো এতিয়া ধৰক ছেকেণ্ড ৱেভটো আমাৰ হৈছে আৰু এটা জুলাই লাষ্টফালে এটা থাৰ্ড ৱেভ হয়তো আমি আশা কৰিছোঁ আহিব পাৰে গতিকে তাৰ কাৰণে আমি প্ৰিপেয়াৰ হৈছোঁ ইতিমধ্যে মই প্ৰত্যেকটো কেম্পত গৈছোঁ বা যোৱাকালি মই পাঁচখন গাঁও পঞ্চায়তত ফেৰী লৈ নিজেই মই ডিষ্ট্ৰিবিউচনৰ কামত আগবাঢ়িছোঁ গতিকে মই নিজেই নিজৰ তৎপৰতাৰে চাই আছোঁ সুন্দৰভাৱে আমাৰ ৰিলিফ ৰিলিফ ডিষ্ট্ৰিবিউশ্যন হৈছে সেইটো হৈছে সেইটো হৈছে প্ৰিয়দৰ্শক এটা তাৎক্ষণিক ব্যৱস্থা যিসকল ভুক্তভোগী তেওঁলোকক খাদ্য প্ৰদান কৰা অত্যাৱশ্যকীয় সামগ্ৰী ঔষধ ইত্যাদি ইত্যাদি প্ৰদান কৰা আৰু প্ৰস্তুত হৈ থকাটো খুবেই প্ৰয়োজন ৰাজ্য চৰকাৰ প্ৰশাসন কাৰণ আমাৰ যি বতৰ বিজ্ঞান প্ৰতিষ্ঠান তেওঁলোকে জনাই দিয়ে বৰষুণ এই ধৰণে হ'ব বা এইধৰণে বানপানী অহাৰ আশংকা আছে গতিকে প্ৰস্তুত হৈ থকাটো খুবেই প্ৰয়োজন আৰু যদিহে প্ৰস্তুত হৈ থকা নাযায় এনেধৰণৰ সমস্যাই দেখা দিব মই কং কংকন দাস ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ কংগ্ৰেছৰ প্ৰতিনিধি বিৰোধী দলৰ প্ৰতিনিধি হিচাপে অখিল গৈ কিছু বক্তব্য ৰাখিছে আপুনি বিৰোধী দলৰ প্ৰতিনিধি হিচাপে কি আহ্বান জনাব এই এই মুহূৰ্তত চৰকাৰলৈ প্ৰথম কথাটো হ'ল যে আমি আজি এই বানপানীত আজিলৈকে প্ৰায় ছিয়াল্লিছগৰাকী ব্যক্তিৰ নিধন হ'ল আৰু বহুত পশুধনকে ধৰি মানুহৰ ঘৰ দুৱাৰ ভাঙিলে তাৰ কাৰণে আমাৰ প্ৰদেশ কংগ্ৰেছ কমিটীৰ ফালৰ পৰা সমবেদনা জনাইছোঁ হয় দ্বিতীয় কথাটো হ'ল আমাৰ যিহেতু বিৰোধী আমি দল বিৰোধী দলৰ ভূমিকাটোৰ কাৰণে আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সন্মানীয় সভাপতি ভূপেন কুমাৰ বৰা ডাঙৰীয়াই ইতিমধ্যে প্ৰতিটো জিলাৰ বিষয়ববীয়াক এই বানৰ সময়ত সকলো ফালৰ পৰা যেনেকৈ য'ত যেনেকৈ পাৰে আৰ্থিকভাৱে বা অন্য কিবা কিবি কৰি কৰিবৰ কাৰণে নিৰ্দেশ দিছে আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি তেখেতেও জিলাই জিলাই ঘূৰি আছে আমাৰ বিৰোধী দলৰ দলপতি ঘূৰি আছে বা আমাৰ জিলাৰ যিমানবিলাক বিষয়ববীয়া আছে সকলোৱে আমাৰ বাৰ্যৰ পৰিয়ালৰ কাষত আছে এতিয়া কথাটো হ'ল অসমৰ যিটো বানপানী এই বানপানীত কেইটামান কথা ক'ব লাগিব অসমৰ বানপানীটোত আমাৰ অসম চৰকাৰৰ ভূমিকাটোত আপুনি এটা প্ৰথমতে মই এটা কথা ক'ব খুজিম অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে কয় যে দেশ চলাবলৈ হ'লে মদৰ দোকান বঢ়াব লাগিব সেনেকুৱা মন্তব্য দিয়া শিক্ষামন্ত্ৰী কেবিনেট মন্ত্ৰী থকাৰ পিছত অসমৰ যে অসমৰ বান সাহাৰ্য যে এই পৰিস্থিতি মোকাবিলা কৰিব পাৰিব সেইটো সন্দেহ সন্দেহ আছে দুই নম্বৰ কথা বান সাহাৰ্য বা বানৰ প্ৰতি আমাৰ যিটো ৰাইজক সহায় কৰিব লাগে কেন্দ্ৰীয় চৰকাৰখনে আপোনালোকক চাব আমি যেতিয়া অসমৰ যিখন ছবি মানৰ গামোচাখন যেতিয়া মানুহে আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই হওক বা গৃহমন্ত্ৰী ডাঙৰীয়াই গামোচাখন গলত লয় আমাৰো মুখখন ফুলি উঠে আনন্দত ফুলি উঠে আশা কৰোঁ যে এই গামোচাখন বনোৱা মানুহখিনি যাৰ অসমৰ মানুহখিনি যেতিয়া বিপদত পৰিব তেতিয়া ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া গৃহমন্ত্ৰী ডাঙৰীয়া অসমলৈ দৌৰি আহি এই মানুহখিনিক সহায় কৰিব হয় কিন্তু অত্যন্ত দুখজনক ঘটনা যোৱাবাৰে আপোনালোকে দেখিছে অসমত বান বিধ্বস্ত হৈ গ'ল চাৰিওপিনে সেই একেই সময়তে সেইদিনাখন ইউ পিতো হ'ল ইউ পিত দৌৰি গুচি গ'ল প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী চবেই গ'ল কিন্তু অসমত এজনো অষ্টলক্ষ্মী বুলি কথাই কথাই কোৱা এজনো কেন্দ্ৰীয় মন্ত্ৰী ইয়াত নাহিল হয় আজিলৈকে কেনেকৈ ৰামথাগন দিছে এতিয়া বৰ্তমানলৈকে না কোনো উচ্চস্তৰীয় প্ৰতিনিধি দল আহিছে না কোনোবা এজন আহিছে অঁ ক'ব পাৰে যে পাৰ্লিয়ামেণ্ট চলি আছে কিন্তু মই এই কথাটো আপোনাক দৃঢ়তাৰে ক'ব পাৰোঁ যদি উত্তৰ প্ৰদেশত আজি যদি বানপানী হয় ৱেষ্ট বেংগলত যদি বানপানী হয় প্ৰধানমন্ত্ৰীয়ে এই পাৰ্লিয়ামেণ্ট এৰি একেদিনে দৌৰিব কিন্তু অসমত নাহে মই এটা আপোনাক ষ্টেটমেণ্ট এটা দিব খুজিছো শব্দে আমাৰ কেন্দ্ৰই কেনেকে আমাক ৰামঠগন দিছে দুহেজাৰ বিছ একৈছ চনত অসমে বিচাৰিছিল ছাব্বিছ হাজাৰ চল্লিছ কোটি পইণ্ট এইট্টি চেভেন কোটি উচ্চস্তৰীয় কমিটিয়ে অনুমোদন দিছিল আপোনাৰ ফৰ্টি থ্ৰী থাউজেণ্ড ছেভেন হাণ্ড্ৰেড পইণ্ট ফিফটিন কোটি কিন্তু অসমে তেতিয়া কিমান পাইছিলে মাত্ৰ ফৰ্টি ফ'ৰ পইণ্ট থাৰ্টি চেভেন কোটি ঊনৈছশ বৰ্ষত টুৱেণ্টি টুৱেণ্টি ওৱান টুৱেণ্টি টু অসমে বিচাৰিছিল ওৱান থাউজেণ্ড এইট্টি এইট পইণ্ট এইট্টিন কোটি যোৱাবাৰ অসমৰ বানপানীত বিধ্বস্ত হৈ গৈছিল অসমখন উজনি অসম বিধ্বস্ত হৈ গৈছিল তেতিয়া কৈছিলে অসমে বিচাৰিছিল তেৰ হাজাৰ নশ পইণ্ট ফিফটি কোটি আৰু উচ্চস্তৰীয় কমিটীয়ে অনুমোদন দিছিল পাঁচশ বিশ কোটি পইণ্ট ফৰ্টি চেভেন কৌটি আকৌ দিছিল কিমান জানে নাই চেণ্ট্ৰেল গভমেণ্টে এশ ষাঠি পইণ্ট নাইনটি ফ'ৰ কৌটি এইটো হল এইটো হ'ল কেন্দ্ৰীয় চৰকাৰে আমাৰ প্ৰতি অসমক ভাল পোৱাৰ স্বৰূপ আৰু আপোনালোকক সেইকাৰণে কৈছো কথাই কথা অষ্টল বুলি কয় এইবিলাক বিবেচনা অসমৰ বানপানী অসমখনক ৰাষ্ট্ৰীয় সমস্যা ঘোষণা কৰাৰ পৰিৱৰ্তে মাননীয় গৃহমন্ত্ৰী ডাঙৰীয়াই কি কয় অসমৰ বানপানী ডাঙৰ পঞ্চাশটা আমি পুখুৰী কাটি দিম বানপানী খতম এতিয়া মই আপোনাক আৰু এটা কথা কৈ পুখুৰী পুখুৰী খন্দাৰ বিষয়টোত আমিও আলোচনা কৰিছিলো হয় হয় মই একেটাই কথা কৈছো পুখুৰী নহয় ডক্টৰ অৱনি ভাগৱতী ডক্টৰ অৱনী ভাগৱতী বা অন্যান্য প্ৰদীপ পূজাৰী ডাঙৰীয়া আছিলে তেওঁলোকে কৈছে যদি পুখুৰী খান্দিব লাগে এটা পুখুৰী চাৰি বৰ্গ কিলোমিটাৰ ডাঙৰ এটা পুখুৰী খান্দিব লাগিব আৰু সেই পুখুৰীৰ গভীৰতা হ'ব লাগিব বাৰ মিটাৰ যিটো পচিবল নহয় যদিহে পঞ্চাছটা তেনেধৰণৰ পুখুৰী খন্দা হয় তেতিয়া ব্ৰহ্মপুত্ৰৰ অতিৰিক্ত ক'ব দিয়ক ক'ব দিয়ক বিজেপিত আপোনাৰ কথাই কৈছোঁ তেতিয়াহে ব্ৰহ্মপুত্ৰৰ অতিৰিক্ত পানীখিনি বানপানীৰ অতিৰিক্ত পানীখিনি সেই পুখুৰীকেইটালৈ স্থানান্তৰ কৰিব পৰা যাব কালি বিশেষজ্ঞসকলে কৈছিলে প্ৰত্যুত্তৰ দিব বিচাৰিছিলো বৰা ডাঙৰীয়া বৰা ডাঙৰীয়া প্ৰত্যুত্তৰ দিব বিচাৰিছিলোঁ তেখেতে কৈ আছে নাই শুনক আপুনি কৈছে যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া বিগত সময়ছোৱাত বানপানী খবৰ ল'বলৈ অহা নাই এইটো আপুনি হয়তো ৰেকৰ্ড নাই প্ৰধানমন্ত্ৰী ডাঙৰীয়া মই যোৱা কাৰ্যকালতো বিধায়ক আছিলোঁ তেতিয়াও মই গম পাইছোঁ প্ৰধানমন্ত্ৰী ডাঙৰীয়া আমাক আহি নিজে তেওঁ বানপানীৰ এটা তদন্ত কৰিছিল আৰু চাইছিল এটা ঘটনা ঘটনা এটা আপোনাক কৈ থাকোঁতে মই মনে মনে আছোঁ আপুনি শুনক এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াক টেলিফোনযোগে কবৰ লৈছে অসমৰ বান পৰিস্থিতি সম্পূৰ্ণভাৱে সহায় কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু বৰ্তমান কংগ্ৰেছ চৰকাৰৰ দিনত আপোনালোকৰ চৰকাৰ যেতিয়া চলিছিল সেই সময়ত ৰিলিফত যিমানখিনি খেলি মেলি হৈছিল যিমানখিনি মেডিয়াত ৰেকৰ্ড ওলাইছিল এতিয়া আজি চাওক মেডিয়াত আজি আপোনালোকে ডিষ্ট্ৰিবিউশ্যনৰ ক্ষেত্ৰত বা যিকোনো মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজেই গোটেই দিনযোৰাক্যৰে বানপানী এৰিয়াবিলাকত নিজে ভ্ৰমণ কৰিছে আজি আপাৰ আছাম গৈছে আৰু তেখেতে এতিয়া মন্ত্ৰী মন্ত্ৰী গোটসমূহক দায়িত্ব দিছে প্ৰতিখন জিলাত তিনিদিনকৈ থাকি ক্ষয় ক্ষতিৰ দায়িত্ব যোৱাকালি কেবিনেটত সিদ্ধান্ত আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই আশ্বস্ত প্ৰকাশ কৰিছে অসমৰ ৰাইজক যে মাৰ্চ মাহৰ ভিতৰত আমি ভাকি যোৱা বস্তুবিলাকক সম্পূৰ্ণভাৱে ডিষ্ট্ৰিক্ট কমিশ্যনাৰসকলক তেওঁ এচেছমেণ্ট কৰিবৰ কাৰণে দিছে এজন এজন মিনিষ্টাৰ ইনচাৰ্জক দিয়া হৈছে তেওঁৰ ডাটা বেচটো বনায় আৰু যদি আমি ছেপ্টেম্বৰৰ ভিতৰত বনাই দিব পাৰোঁ সকলো বানপানী হোৱাৰ পিছত ক্ষয় ক্ষতিখিনি যাতে খেতিপথাৰৰ পৰা ধৰি কৃষক ৰাইজৰ পৰা ধৰি ঘৰ ভঙালৈকে যিমানখিনি অনিষ্ট হৈছে সেইখিনি মাৰ্চ মাহৰ ভিতৰত যাতে সম্পূৰ্ণ ৰিকভাৰী কৰাব পাৰে তাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিমান পাৰে চেষ্টা কৰিছে আমাৰ আপোনালোকে কংগ্ৰেছ দলে হয় আমাৰ বিৰোধী দলৰ কংগ্ৰেছ দলৰ সদস্যগৰাকীয়েও সেই কথাখিনিত চাব লাগিব যে তেওঁলোকৰ মুখ্যমন্ত্ৰী থাকোঁতেনে কিমান ৰিলিফ দিয়া হৈছিলে হয় আপুনি ডাটা বেচটো আজি আনি পেলাই গাই দিছে কিন্তু ঘটনাটো হ'ল কি আপোনালোকৰ দিনত বানপানী হওঁতেনে কিমানটা মাথাউৰি ছিগিছিলে আৰু কিমানটা ৰিপেয়াৰিং কৰিছিলে এইটি চেভেনৰ বানপানী মোৰ সমষ্টিৰ কাষতেই বিহপুৰীয়া সমষ্টিত আমাৰ সম্পূৰ্ণ গহপুৰ আৰু বিহপুৰীয়া সমষ্টি ধ্বংস হৈছিল হয় নাই বানপানীত অনিষ্ট হৈছিল সেই সময়ত আপোনালোকৰ আপোনাক ৰখাব লাগিব কংগ্ৰেছ দলেও কংগ্ৰেছ দলেও আশাব্যঞ্জকভাৱে যি ধৰণৰ পদক্ষেপ ল'ব ল'ব লাগিছিল লোৱা নাই আপোনাৰ অভিযোগ আৰু বিভিন্ন সময়ত সেই অভিযোগ সত্য সত্য প্ৰতিষ্ঠিত হৈছে সত্য সেই অভিযোগ মই অখিল গৈ ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিম কিন্তু বহু সময় মই সাগৰময় ফুকনক ৰখাই থৈছিলোঁ তেওঁ গৱেষক ছাত্ৰ বিদেশৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে ইউ কেৰ পৰা সংযুক্ত হৈছে সাগৰময় ফুকন আপোনালৈ প্ৰশ্ন মোৰ ডিব্ৰুগড়ৰ খবৰ চাগৈ আপুনি পাইছে ডিব্ৰুগড়ৰ পানীৰ তলত ডিব্ৰুগড়ৰ আভিজাত্য পানীৰ তলত আপুনি যিহেতু আৰ্বান ফ্লাডৰ ওপৰত গৱেষণা কৰিছে কি মন্তব্য আগবঢ়াব ডিব্ৰু ডিব্ৰুগড় চহৰখন জলপৃষ্ঠৰ তলত ডিব্ৰুগড় ডিব্ৰুগড়ৰ কাৰণে কি সমাধান সূত্ৰ হ'ব পাৰে ডিব্ৰুগড়ৰ বহুত কেইটা কথা আছে ডিব্ৰুগড়ৰ বানপানী আমি কোৱাৰ দৰে ডিব্ৰুগড়ৰ আপোনাৰপুতকে হয় ইয়াৰ উপায় আপোনাৰ নলা খন্দাটোতো হয়েই প্ৰথম কথাটো হ'ল যে আপোনাৰ নলা কেনেকে বনাইছে এই কেইদিনমানৰ আগত মই ফটো এখন দেখিছিলো মোৰ বন্ধুসকলে পঠোৱা হয় আপোনাৰ নলাৰ যোনটো আপোনাৰ ড্ৰেইনিং পাৰ্টটো হয় সেইটো আপোনাৰ বানপানীৰ পানীৰ লেভেলতকৈ ওপৰত আছিলে হয় ত আপোনাৰ যোনটো কনষ্ট্ৰাকচন ডিজাইন হয় তাতে আমাৰ ফ্ল হয় প্ৰথমৰ পৰা আৰম্ভ কৰি পেলাই চ প্ৰথম কথাটো হৈছে যে চিটি প্লেনিং টোৱে ফ্লড হয় বহুতখিনি ক্ষেত্ৰত লগতে আপোনাৰ চৰি

চব পিনে আপোনাৰ মানে ৰাস্তা হৈছে বা কংক্ৰিট হৈ উঠিছে পৰাচ পইণ্ট নাই য'ত আপোনাৰ পানীখিনি টানি নিব পাৰে ত' সেইটো এটা কথা পানী সেইটো কাৰণে বাঢ়ি গৈছে ডিজাইন ফ্ল তাৰ পিছতে আপোনাৰ কংক্ৰিট লেভেলটো বেছি হৈছে আমি লেণ্ড কভাৰ লেণ্ড ইউজ চেইন কেনেকুৱা হয় সেইটো আমি নাজানো তাৰপিছতে আমাৰ হৈছে প্ৰফেচনেলৰ অকণমান কমি হৈছে বুলি মই ভাবো কাৰণ আপোনাৰ মাষ্টাৰ প্লেনৰ মাষ্টাৰ প্লেন ডিব্ৰুগড়ৰ হৈছে কিন্তু মই অনলাইন পোৱা নাই কিন্তু মই শিৱসাগৰ আৰু পুৰণা শিৱসাগৰ আৰু এনে নৰ্থ লখিমপুৰত চাইছিলো যেতিয়া মাষ্টাৰ প্লেন বোৰ বনাওঁতে শিৱসাগৰৰ কথা স্পেচিফিক আপুনি উল্লেখ কৰিব পাৰিব নেকি শিৱসাগৰৰ বিধায়ক বহি আছে তেওঁ শুনিব শিৱসাগৰৰ মাষ্টাৰ প্লেনখনত যি কথা লিখা আছিল সেয়া ইমপ্লিমেণ্ট হোৱা নাই ইমপ্লিমেণ্ট বুলি কোৱা নাই মই মই কম যে যি ধৰণে বস্তুটো প্ৰকাশ হ'ব লাগিছিলে যি ধৰণে লিখা হ'ব লাগিছিলে তাত আপোনাৰ আনি পেলাই বহুতখিনি নলেজৰ বস্তুয়ে লিখা আছে কিন্তু ইমান সেইটো বস্তু নাই যোনটো বস্তু দৰকাৰী হয় বুজি পাবলৈ যে আমাৰ কেনেকে কি ধৰণে আপোনাৰ চিটিখন আহ বনাব পাৰি ত সেইটো হিচাপত মানে মই ক'ব বিচাৰিছিলো আৰু অকল শিৱসাগৰ বুলিয়ে নহয় প্ৰতিটো মই দুই তিনিটা মাষ্টাৰ প্লেন দেখিলো আৰু গোটেইকেইখন মাষ্টাৰ প্লেনত একে ধৰণৰে বস্তু লিখা আছিলে বহুতখিনি কথা লিখা আছে কিন্তু জৰুৰী বস্তু নহয় যোনখিনি আপোনাৰ মাষ্টাৰ প্লেনত হেল্প কৰে ছেকেণ্ডলি আপোনাৰ ষ্টেক হোল্ডাৰ কনচালটেশ্যন নাই মানে প্লেনিং কৰোতে আপোনাৰ জনিং কৰোতে মই নাজানো কিমান দূৰ সেই মোৰ কথাটো সত্য হয় কিন্তু মোৰ নিজৰ অভিজ্ঞতাৰ পৰা মই কৈছো যে কনচাল্টেশ্যনটো বহুত কম হয় মনচুন অক্সিলেচন বুলি কওঁ ত' পিৰিয়ডিকেলি এনেকুৱা ঘটনা ঘটিয়ে থাকিব হয়তো পাঁচ বছৰ দহ বছৰ এই ৰূপত অলৰেডি প্লেনিংটো কৰাটো উচিত হয় আমি অলৰেডি অলৰেডি প্লেন আৰু আমি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভলপ কৰিব লাগিব আৰু যিহেতু বানপানীৰ কথাটো আমাৰ অসমত হয়েই ত' কোৱা মতে মানে আপোনাৰ নলা বা হেৰি এইটো কি পুখুৰী চুখুৰী খান্দি পেলাই হয় সেইটো দি আপোনাৰ নিয়ন্ত্ৰণ কৰিব পাৰি কিন্তু পঞ্চাশটা যে ডাঙৰ বৃহৎ পুখুৰী খান্দিব লাগিব তেনেকুৱা কোনো কথা নাই এইটো কাম কৰিব পাৰো ডিব্ৰুগড়ৰ যদি কথা কম তেনেহলে আপোনাৰ মাইজান বিলখন আছে আৰু আপোনাৰ তলপেনে বগী বিল আছে ত' আমি এইখিনি জাগাতো আমি পানী সোমোৱাই পেলাই ৰিজাৰ্ভ হিচাপে মই এৰিব লাগিব মই অখিল গগৈ ডাঙৰীয়াৰ ওচৰলৈ যাম অৰ্থাৎ পুখুৰী নিৰ্মাণ কৰাতকৈ যিসমূহ এক্সিষ্টিং জলাশয় সেইসমূহ ৰেষ্টৰ কৰিব লাগে মাইজানৰ কথা ক'লে বগীবিলৰ কথা ক'লে ডিব্ৰুগড়ৰ বেলগা ৰেষ্টৰ কৰিব লাগে অখিল গগৈ ডাঙৰে মই আপোনাৰ ওচৰলৈ যাম এইবাৰ তাৰপিছত মই ষ্টুডিঅ'লৈ আহিম ডক্টৰ ভগৱান প্ৰাণ দৰা আমাৰ সৈতে আছে বিশেষকৈ এই মথাউৰিৰ ক্ষেত্ৰত যিসমূহ দেখা পোৱা গৈছে মথাউৰি নিৰ্মাণ বা মথাউৰি মেৰামতি সোণৰ কণীৰ পৰা হাঁহ সদৃঢ় হৈছে প্ৰতি বছৰে কি মন্তব্য কৰিব আপুনি প্ৰথম কথা দ্বিতীয় কথা শিৱসাগৰৰ এক শিৱসাগৰ চহৰৰ মাষ্টাৰ প্লেন সন্দৰ্ভত সাগৰময় ফুকন গৱেষক ছাত্ৰ ইউ কেৰ পৰা সংযুক্ত হৈছে তেওঁ এটা কথা কৈছিলে মাষ্টাৰ প্লেনখন ঠিক হোৱা নাই সেই দুটা প্ৰসংগত আপোনাৰ মন্তব্য কি মথাউৰি আৰু শিৱসাগৰৰ মাষ্টাৰ প্লেন মানে মথাউৰি মানে একচুৱেলি অসমত প্ৰায় পাঁচ হাজাৰ কিলোমিটাৰমান মথাউৰি আছে আৰু এতিয়ালৈকে আমাৰ বানপানী সমস্যাৰ সমাধানৰ একমাত্ৰ ৰাস্তাটো অকল মথাউৰি হৈ আছে হয় মানে আমি আচলতে বানপানী মেনেজমেণ্ট বা ফ্লাড কণ্ট্ৰল বা মেনেজমেণ্ট যি বুলি কয় আপুনি এই কণ্ট্ৰলৰ ক্ষেত্ৰত আমি ল'বলগীয়া যিটো ব্যৱস্থা সেই ল'বলগীয়া ব্যৱস্থাটোৰ ক্ষেত্ৰত আমি একেবাৰে পুৰণিকলীয়া হৈ আছোঁ আমি নেভলি গোটেই কামবিলাক কৰি আছোঁ একেবাৰে একেবাৰে সাধাৰণভাৱে কৰি আছোঁ অকৰা ধৰণে গোটেই কামটো কৰি আছো আৰু এতিয়ালৈকে ভাৰতবৰ্ষ বা পৃথিৱীৰ বেলেগ বেলেগ দেশবিলাকত বানপানীৰ সমস্যাটো সমাধান কৰিবৰ কাৰণে যিবিলাক ব্যৱস্থা লয় সেই ব্যৱস্থাবিলাকৰ একোতে আচলতে আমি হাত দিবগৈ পৰা নাই আজিৰ দিনটোত মানে যদি কোনোবাই কয় যে নহয় মথাউৰিবিলাক থাকি আমাৰ বিপদহে হৈছে মই ক'ম যে মই কিন্তু বিধায়ক হিচাপে আজিৰ দিনটোত থকা মথাউৰিকেইটা সবল কৰাৰ পক্ষতহে আছোঁ মানে আজিৰ দিনটোত যেতিয়ালৈকে সামগ্ৰিকভাৱে বানপানী নিয়ন্ত্ৰণৰ কাৰণে এটা ব্যৱস্থা গ্ৰহণ কৰা নহ'ব তো এতিয়া মথাউৰিৰ ক্ষেত্ৰত আমি মানে কি হৈছে আমাৰ শিৱসাগৰতে ধৰক আজি ব্ৰহ্মপু ব্ৰহ্মপুত্ৰ নদী তাৰ মথাউৰি যিকেইটা আছে সেই মথাউৰিটো একেবাৰে মানে ঊনৈছশ পঁচপন্ন চনতে তৈয়াৰ কৰা একেবাৰে বহি গ'ল আৰু এতিয়া গতিকে সেই মথাউৰিটো যদি আমি সবলকৰণ নকৰোঁ তেতিয়াহ'লে যিকোনো সময়তে প্ৰথমতে ফুটা ওলায় তাৰপিছত ভাগি যায় এইবিলাক চলি আছে দিখৌ দিচাং আৰু আমাৰ দৰিকা নদী তাত যিকেইটা মথাউৰি আছে সেইকেইটাটো সেই ঊনৈছশ পঁচপন্নৰ পৰা ঊনৈছশ পঁয়ষষ্ঠি চনৰ ভিতৰত বনোৱা গতিকে সেই মথাউৰিকেইটা মই সবলকৰণৰ কাৰণে অসম চৰকাৰক জনাইছিলো অসমৰ ৱাটাৰ ৰিচৰ্চ মিনিষ্টাৰকো লৈ গৈছিলোঁ তেওঁক কথা দিলে কিন্তু তাৰ ভিতৰত মাত্ৰ দুটা মথাউৰিহে মাত্ৰ বিশ কিলোমিটাৰ ঊনৈছ পইণ্ট কিমান আৰু বিশ কিলোমিটাৰ মথাউৰিহে নিৰ্মাণ কৰিলে মানে সেইটো নিৰ্মাণৰ কামো শেষ হোৱা নাই আৰম্ভ চলি আছে সেইটোহে মানে কৰিব পাৰিলে তাৰ বিপৰীতে আমাৰ তাত যিমান মথাউৰি আছে এই গোটেইবিলাকৰ মেৰামতি কৰিবৰ কাৰণে যিধৰণৰ ফাণ্ড থাকিব লাগে সেই ফাণ্ডটো নাই মই সেইকাৰণে প্ৰথমতে আপোনালোকক কৈ আছিলোঁ যে আজিৰ দিনটোত মানে অসমৰ বান নিয়ন্ত্ৰণ বিষয়টো অকল কেৱল আৰু কেৱল ষ্টেট গভমেণ্টৰ হৈ আছে ফ্লাড মেনেজমেণ্ট এইটো বস্তুটো কেৱল আৰু কেৱল ষ্টেট গভমেণ্টৰ হৈ আছে চেণ্ট্ৰেল গভমেণ্টৰ কোনো ধৰণৰ দায়বদ্ধতা এতিয়ালৈকে নাই ষ্টেট গভৰ্ণমেণ্টে প্লেনিঙো কৰে ষ্টেট গভৰ্ণমেণ্টে প্লেনিং এক্সিকিউটিভ কৰে আৰু ষ্টেট গভৰ্ণমেণ্টে প্লেনিং এক্সিকিউট কৰিবৰ কাৰণে যিটো পইচা খৰচ কৰে সেইটোও ষ্টেট গভমেণ্টৰ মাত্ৰ কেতিয়াবা কেতিয়াবা অলপ অলপ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা অলপ পইচা দিয়ে যিসময়ত আমি কৈছোৱে যে পানীৰ পৰা হোৱা সম্পদবিলাকৰ ক্ষেত্ৰত আমাৰ মানে সেইটো ৰাষ্ট্ৰীয় সম্পদ সেই সময়ত কিন্তু বানপানীৰ পৰা হোৱা ক্ষতিটো কমপ্লিটলি ৰাজ্যৰ হয় বানপানীৰ গৰাকণীয়া এইটো কমপ্লিটলি ৰাজ্যৰ গতিকে এই মূল কথাটোত আমি ডেফিনেটলি হেমাৰিং কৰিব লাগিব দুই নম্বৰ বস্তুটো হ'ল মই দুটা বা তিনিটা পইণ্ট কৰি শেষ কৰি দিম দুই নম্বৰ বস্তুটো হ'ল যে আজি মানে আচলতে বানপানী নিয়ন্ত্ৰণৰ কাৰণে আমাক দেখুৱাইছে চেণ্ট্ৰেল গভমেণ্ট আৰু মানে ৰাষ্ট্ৰীয় বাৰ কমিশনে দেখুৱাইছে যে যদি সঁচাকৈ অসমৰ ব্ৰহ্মপুত্ৰত গুৱাহাটীত যদি ব্ৰহ্মপুত্ৰখন নিয়ন্ত্ৰণ কৰিব লাগে গুৱাহাটীলৈকে যদি মোটামুটি বানপানী নোহোৱাকৈ ৰাখিব লাগে তেতিয়াহ'লে তাত দেখুৱাইছে যে চিয়াং নদীত আমি অৰুণাচল প্ৰদেশতে নাইন পইণ্ট টু বিলিয়ন কিউবিক মিটাৰ পানী তাতে আমি ৰখাই দিব পাৰিব লাগিব ত' হুৱনশিৰি নদীত আমি ওৱান পইণ্ট নাইন ওৱান বিলিয়ন কিউবিক মিটাৰ পানী আমি অৰুণাচল প্ৰদেশতে ৰখাই দিব পাৰিব লাগিব লোহিত নদীৰ পানী ওৱান পইণ্ট ছিক্স ওৱান বিলিয়ন কিউবিক মিটাৰ পানী আমি অৰুণাচল প্ৰদেশতে ৰখাই দিব লাগিব দিবাং নদীৰ পানী জিৰ' পইণ্ট ফাইভ ছিক্স বিলিয়ন কিউবিক মিটাৰ ইমানখিনি পানী আমি অৰুণাচল প্ৰদেশতে ৰখাই দিব লাগিব এতিয়া এই যিটো ৱাটাৰ ষ্ট'ৰেজৰ যিটো ধাৰণা সেই ষ্টৰেজৰ ধাৰণাটোৰ লগত আমাৰ এতিয়ালৈকে কোনো ধৰণৰ সম্পৰ্কই নাই গতিকে অকল মথাউৰি নিৰ্মাণৰ জৰিয়তে বানপানীৰ সমস্যাটো সমাধান কৰিবলৈ ফটা কেঠা এখন মানে আমি চিলাই থকাৰ নিচিনা এটা এবাৰ গতিকে যেতিয়ালৈকে এইবিলাক প্ৰচেছ আৰম্ভ নহ'ব তেতিয়ালৈকে ফেটা ফটা কথা কেঠাখনকে চিলাই থকা আপুনি প্ৰেক্টিকেলি কৈছে মথাউৰি জোৰা টাপুলি মাৰি থাকিব লাগিব আৰু যি ধৰণে পানী অৰুণাচলত ৰখাৰ প্ৰসংগটো আপুনি উল্লেখ কৰিলে পানীত পানী যদি সেই ধৰণে আৰু এটা কথা কৈ শেষ কৰি দিম আৰু মই টপ শ্বটোৰ পৰা আঁতৰি যাব খুজিম মানে মই আৰু এটা কথা কৈ শেষ কৰি দিম সেইটো হ'ল যে বাকী আৰু বহুত কথা আহিব মানে বান নিয়ন্ত্ৰণৰ কাৰণে সৰ্বভাৰতীয় বা ইণ্টাৰনেশ্যনেলি যিবিলাক কাম কৰা হয় সেইবিলাকৰ কাৰণে কোনো ধৰণৰ চিন্তাই এতিয়ালৈকে আৰম্ভ হোৱা নাই সেইকাৰণে মই আজি আমাৰ ৰাইজৰ দলে দাবী উখাপন কৰিছিলে যে বানপানী সমস্যাটো সমাধান কৰাৰ বিষয়টোক লৈ কেৱল আৰু কেৱল সেই বিষয়টোক লৈ অসম বিধানসভাৰ এখন বিশেষ অধিৱেশন হ'ব লাগে আৰু অসমৰ বানপানীৰ সমস্যাটোৰ এতিয়াৰ বৰ্তমানৰ পৰ্যায়ত নাইকিয়া কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে অন্ততঃ পঞ্চাছ হাজাৰ কোটি টকা এটা দিব লাগে অসমক ৱান টাইম সাহায্য হিচাপে তেতিয়াহ'লে মোটামুটি ধৰণে আমি এটা সৰু সুৰা কাম এটা আমি সমাপন শেষ কৰি দিব পাৰিম এতিয়া মই বানপানীৰ পাছত হ'বলগীয়া যিটো কথা যে ডিজেষ্টাৰ মেনেজমেণ্ট ডিপাৰ্টমেণ্টে আমাক যিটো ক্ষতিপূৰণ দিয়ে সেই ক্ষতিপূৰণটোৰ ক্ষেত্ৰত আমি দেখিছো যে আজি যেতিয়া বানপানী হৈ গ'ল মানে আমাক যদি গোটেই ঘৰটোৰ আপোনাৰ গোটেই কাপোৰবিলাক আৰু আপোনাৰ বাচন বৰ্তনবিলাক উটি যায় তেতিয়াহ'লে আমাক টকা পাঁচ হাজাৰ দিয়া যিটোত অতি কমেও এক লাখ দুই লাখ টকা দিব লাগে সেইটোত টকা পাঁচ হাজাৰ দিয়া ছেভিয়াৰলি বা একদম ফুল্লি ডেমেজ এটা পকা ঘৰ আৰু কেঁচা ঘৰ যিকোনো ঘৰতে আৰ চি চিয়ে হওক আছাম টাইপে হওক কেঁচা ঘৰে হওক এক লাখ বিশ হাজাৰ টকা দিয়ে যিটোত আপোনাৰ মই ভাবোঁ যে অন্ততঃ আৰ চি চি ঘৰটোৰ কাৰণে বিশ লাখ টকা দিব লাগে সম্পূৰ্ণ ভাগি গ'লে আছাম টাইপটোৰ কাৰণে পোন্ধৰ লাখ টকা দিব লাগে কেঁচা ঘৰটোৰ কাৰণে দহ লাখ টকা দিব লাগে সেইটো এতিয়া একদম একদম পুৰণি যুগতীয়া আছে হয় কেঁচা ঘৰ এটা পাৰ্চিয়েলি ডেমেজ হ'লে আজিৰ দিনটোত চাৰি হাজাৰ টকা দিয়ে যিটোত অন্তত পক্ষে দুই লাখ টকা দিব দুই লাখ টকা দিব লাগে কেঁচা ঘৰ এটা পাৰ্চিয়েলি ডেমেজ হ'লে অন্ততঃ পাঁচ লাখ টকা দিব লাগে দিয়ে ছহেজাৰ পাঁচশ টকা এটা জুপুৰী ঘৰত দিয়ে মাত্ৰ আঠ হাজাৰ টকা যিটো দিব লাগে গোহালিত এই বিষয়টোক লৈ কেন্দ্ৰীয় চৰকাৰৰ ওচৰত ৰাজ্য চৰকাৰৰ দাবী উত্থাপন দাবী উত্থাপন কৰিব লাগে কথা বিশেষ অধিৱেশন বানপানীক লৈ দ্বিতীয় কথা পঞ্চাছ হাজাৰ কোটি টকা ফ্লাড ৰিলিফ ওৱান টাইম আৰু তৃতীয় কথা যি ক্ষতিপূৰণ ক্ষতিপূৰণ এমাউণ্ট বঢ়াব লাগে এটা বিৰতি ল'ম বিৰতিৰ পিছত পুনৰ আলোচনা আগবঢ়াই লৈ যাম ডৰ ভগত পাণ্ডুৱৰা আমাৰ সৈতে ষ্টুডিঅ'ত আছে তেওঁৰ ওচৰলৈ যাম অন্যান্য বিষয়সমূহো আলোচনা কৰিম কিন্তু এই মুহূৰ্ত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি বিৰতিৰ পিছত লগতে যাম দিবাকৰৰ ওচৰলৈ কলিয়াবৰ পৰা সংযুক্ত হৈ আছে তেওঁৰ লগত থাকিব বানাক্ৰান্ত লোক বানাক্ৰান্ত লোকৰ মনৰ কথাৰো বুজ ল'ম বিৰতিৰ পিছত বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছোঁ দ্বিতীয় খণ্ডত উপনীত হৈছোঁ দিবাকৰ আমাৰ সৈতে সংযুক্ত হৈছে মোৰ সতীৰ্থ কলিয়াবৰৰ পৰা দিবাকৰ আপোনাৰ যোগেদি বানাক্ৰান্তৰ মনৰ কথাৰ বুজ ল'ব বিচাৰিম তেওঁলোকে চৰকাৰে দাবী কৰা ধৰণে অত্যাৱশ্যকীয় সামগ্ৰীসমূহ খাদ্য বা ঔষধ বা অন্যান্য খোৱাপানী তেওঁলোকে পাইছেনে আপোনাৰ যোগেদি জানিব বিচাৰিম নিশ্চয়কৈ পাৰ্থ মই এই মুহূৰ্তত উপস্থিত আছো জখলাবন্ধাৰ যি মিলন সংঘৰ যি প্ৰেক্ষাগৃহ আছে বা মুকলি মঞ্চ আছে ইয়াতে বহু লোকে আশ্ৰয় লৈ আছে জখলাবন্ধাৰ এখন লোক আৰু তেওঁলোকে যোৱা তিনিটা দিন ধৰি ইয়াতে আছে আমি পোনে পোনে তেওঁলোকৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম যে আপোনালোকে আপোনালোক কোনখন গাঁৱৰ আমাৰ এই কলনীৰ ওচৰত কলং যিখন কলঙৰ পাৰে পাৰে আছে আমাৰ পাৰত আমাৰ গাঁওখন

কাপোৰৰ অসুবিধা আঁঠুৱা অসুবিধা এতিয়া সৰু সৰু ল'ৰা ছোৱালীবিলাক আছে মহে খাই আছে ল'ৰা ছোৱালীবিলাকৰ ওচৰতে গৰু আছে গৰু থাকিলেতো মহিলাক আহে খোৱা পানীৰ বাৰু দমকল পুতি দিছে এতিয়া আজি কালি হৈছে লেট্ৰিনটো ব্যৱস্থা নাই কৰা যোনে যেনেকে পাৰে যতে ত'তে কাৰোবাৰ চিনাকি আছে যদি তালে গৈছে য'তে য'তে গৈছে আৰু তেনেকে কিমান মানুহ আছে আপোনালোকৰ নহয় এনে মানুহ দুশমান হ'ব এনে ঘৰ হিচাপে তিনিদিন ধৰি আছো ছাৰ যিদিনাখন সোমাইছে সেইদিনাখনেই আমি একো বস্তু উলিয়াব পৰা নাই যেতিয়া যেতিয়া মাথাউৰি ছিঙিছে তেতিয়া মানে আমি বস্তুবিলাক সামৰিবলৈ ওলাওঁতে ঘৰৰ পৰাই আমি ওলাব পৰা নাই ল'ৰা ছোৱালী লৈ আমি যেনে তেনে ছাৰ একো নাই মই তিনিটা গৰু চাৰিটা ছাগলী লৈ ল'ৰা এটা আছিল সৰু তাকে কিন্তু ল'ৰাৰ কাপোৰ কানি নাই তাক মই বেলেগত ৰাখিছো এইবিলাক কিবা অলপ দালি চালি কিবা কিবি পাইছো এনে ছাগলী নাই নাই আজি আহিছে এতিয়া দিম বুলি কৈছে অ আপোনাৰ আকৌ ইয়াত কেনেধৰণৰ ক্ষয় ক্ষতি হৈছে আমাৰ ঘৰত এতিয়া একো বস্তুৱেই নাই মানে ল'ৰা ছোৱালী পৰীক্ষা আছিলে পৰীক্ষাত থ'বলৈ আহিলোঁ আহি তাতে খবৰ পালোঁ পাই পেলাই ঘৰলৈ পোৱালে পানী মানে ঘৰ সমানে আঁঠু হৈ গৈছে তাৰপিছতে ইনভাৰ্টাৰ গৈছে এইফালে ফ্ৰিজ গৈছে মটৰ গৈছে টিভি গৈছে কাপোৰ কানি গৈছে একো বস্তুৱে এইবিলাক বনাই লৈ তাৰপৰা গম পাইছোঁ গম পাই যেতিয়া সেইটো গম পাই দৌৰি দৌৰি গৈ সেই ছাগলীকেইটা ল'লোঁ গৰুকেইটা ল'লোঁ লৈ ট্ৰেইন ৰাস্তাত উঠিলোঁ উঠি ট্ৰেইন ৰাস্তা পাইছোঁগৈ আকৌ ট্ৰেইন ৰাস্তাটো পানী তাৰপিছত এইফালে বৰদো নাও মাতিছোঁ বৰদ নাৱে কি ক'লে বোলে গৰু ছাগলী আমি তাত নিনো গৰু ছাগলী বাহিৰে বাহিৰে ঘূৰি ফুৰিছোঁ আমাৰ খোৱা বস্তুটো বাদ দিয়ক ল'ৰা ছোৱালী স্কুলীয়া কাপোৰে ইয়াত এনেকৈ আছে কাপোৰ আনিব পৰা নাই দুহেজাৰ সোতৰ চনৰ যি বান্ধ হৈছিল তেতিয়া যি আপোনাৰ ক্ষতিপূৰণ পালে নাই পোৱা নাই হয় হয় দিবাকৰ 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 মই এৰিব লাগিব ষ্টুডিঅ'টো আছে আমাৰ অতিথি গতিকে ৰাইজে এক আভাস পালে দৰ্শকে কি এক পীড়া কি এক বিড়ম্বনা কি এক জটিল সমস্যাৰ মাজেদি বানপীড়িত লোকসকল পাৰ হ'ব লাগে উপলব্ধি কৰিব নোৱাৰি তেওঁলোকৰ মনৰ কথা উপলব্ধি কৰিব নোৱাৰি সপোনৰ যিখন ঘৰখন সেই ঘৰখন ধ্বংস হৈ যায় পুনৰ পানী শুকোৱাৰ পিছত যি সমস্যাসমূহ আছে সেই সমস্যাসমূহ পাৰ কৰি পুনৰ তেওঁলোকে নতুনকৈ ঘৰখন আকৌ বনাব লাগে বা ঘৰখন তেওঁলোকে বান্ধিব লাগে পুনৰ মই এতিয়া ষ্টুডিঅ'লৈ আহিম ষ্টুডিঅ'ত মই আহিব বিচাৰিম ডক্টৰ ভগৱত পাণ্ডুৱাৰা আপোনাৰ ওচৰলৈ যদি আমি সেই কলঙৰ কথাটো আমি দেখিছোঁৱেই হাতীমুৰা যিটো বান্ধ বান্ধটো মথাউৰি মথাউৰি ভাঙি গ'ল আৰু কলঙৰ এক প্ৰকল্প লোৱা হৈছিলে মৰা নদীখনক জীৱন্ত কৰিবলৈ পানী ডাইভাৰ্ট কৰি সেইফালেদি পানী লৈ যাবলৈ এনেধৰণৰ প্ৰকল্পসমূহ কিমান ফলপ্ৰসূ হ'ব পাৰে বা বিজ্ঞানসন্মত চিন্তাধাৰাৰ অভাৱৰ ফলত এই প্ৰকল্পসমূহ এশ পঁয়ত্ৰিছ কোটি টকাৰ প্ৰকল্পক টো আমি বিফল হোৱা পৰিলক্ষিত কৰিলোঁ গতিকে এনে প্ৰকল্পসমূহৰ সন্দৰ্ভত আপোনাৰ কি মন্তব্য চাওক সেইটো যিটো কলঙৰ পুনৰুজ্জীৱিত কৰিব বিচাৰিছিল নিশ্চয়কৈ সেইটো বেয়া বুলি আমি নকওঁ সেইটো এটা ভাল প্ৰকল্পই মানে তেওঁলোকে ভাবি উলিয়াইছিল কিন্তু কেনেকুৱা ধৰণে তেওঁলোকে ডিপেয়াৰ প্ৰিপেয়াৰ কৰিছে আৰু তেওঁলোকে কেনেকৈ একচুৱেলি ষ্টেপবিলাক ল'লে সেইটোও মানে আচলতে চাবলগীয়া বিষয় আৰু মই ভাবোঁ যে এনেকুৱা ধৰণৰ যেতিয়া ডি পি আৰবিলাক বনায় তেতিয়াহ'লে এটা বৃহৎ মানে এটা বিশেষ গ্ৰুপ বিশেষজ্ঞ লৈ আচলতে তাত ডিবেট হ'ব লাগে এটা ব্ৰেইন ষ্ট্ৰমিং হ'ব লাগে আৰু তাৰপিছত আচলতে এনেকুৱা ধৰণৰ কামবিলাক ল'ব আগবাঢ়িব লাগে যিহেতু এতিয়া আপোনাৰ ধৰা ডিব্ৰুগড়ৰ বানপানীৰ কথা কৈছে বা আজি আমি কলঙৰ কথা কৈছোঁ যিকোনো ৰিভাৰৰ ক্ষেত্ৰত যদি আমি কোনোবা প্ৰকল্প এটা যদি এক্সিকিউট কৰিব যাওঁ বিশেষকৈ যিটো মানে ৱাটাৰ ড্ৰেইনেজৰ কাৰণে আমি যদি ভাবোঁ সেইটো আমি ডাউন ষ্ট্ৰীমৰ পৰা কৰিব লাগে কাৰণ এতিয়া ধৰক কলংখনৰ যদি আমি কওঁ কটংখন ইতিমধ্যে পুতি গৈ মানে সেই সৰু হৈ গৈছে তলফালে নায়েই নাই কলং গতিকে এতিয়া নাজানো যে কি এতিয়া কেনেকুৱা ধৰণে কামটো কৰিছে সেইটো মোৰ ডিটেইল এই নাই কিন্তু মই ভাবোঁ যে আগতে সেইফালে সেইটো খুলি দিয়াৰ পানী খুলি দিয়াৰ ব্যৱস্থা কৰাত কে ডাউন ষ্ট্ৰিমটো আমি আচলতে তাক ক্লিয়াৰ কৰি ল'ব লাগিছিল আৰু দ্বিতীয়তে আমি দেখিছোঁ য'ত মানে আপোনাৰ গেটখন দিছে গেটৰ কাষতেই মানে আচলতে সেইটো ভাঙি গ'ল আৰু ইয়াত দুটা কথা আছে যে সেই যে যিটো মানে তাৰ কাষত যিটো আমাৰ মথাউৰি বনাইছিলে সেইটো বনাওঁতে আচলতে সেই মেটেৰিয়েলবিলাক তাত কম্পেক্ট হৈছিলে নে নাই মানে সেইটো কাৰণে আচলতে এতিয়া আজিৰ যদি দিনত যদি আমি ভাবোঁ যে আমাক যদি ভাল আমি এটা এটা এম্বেংমেণ্ট মথাউৰি বনাব পাৰোঁ আৰু যিটো ইতিমধ্যে আমি শুনিছোঁ যে চৰকাৰেও কৈ আছে যে সেইবিলাক আমি ৰাস্তালৈ আমি কনভাৰ্ট কৰিব লাগে তেনেকুৱা ক্ষেত্ৰত এইবিলাক বনাওঁতে আচলতে ৰোলাৰ কম্পেক্টেড হ'ব যায় যেনেকৈ ৰাস্তাত আমি ৰ'লাৰ মাৰোঁ ৰাস্তা এটা বনালে যেনেকৈ ৰোলাৰ মাৰি বা সেইটো হৈছে ইতিমধ্যে কিন্তু ঘটনাটো হৈছে কি যে মই যদি চিম্পলি যে মোৰ মাথাউৰিবিলাক চাওক মাথাউৰিবিলাকৰ বয়স থাকে পয়ত্ৰিছ বছৰ পয়ত্ৰিছ বছৰ হয় এতিয়া আমাৰ যে আমি কৈছো যে আমি চাৰে চাৰি হেজাৰ কিলোমিটাৰতকে আমি বেছি দৈর্ঘ্যর মথাড়ি আছে এই কেতিয়াবাই কিন্তু তাহাঁতৰ বয়স উকলি গৈছে এক্সপায়ারি ডেট হৈ এক্সপায়ারি ডেট পার হৈ গৈছে এটা সেই এক্সপায়ারি ডেট পার হয়ে যাওয়া লৈ পেলাই যদি আমি ভাবোঁ যে আমি মানে পৰা হাত সাৰি থাকিম সেইটো ঠিক তেনেকুৱা ধৰণৰ নহব আৰু এইবিলাকৰ কথা কি আছে যে মানে যিহেতু আমাৰ মাটিৰে বনাওঁ র আৰু আমাৰ মেটেও এটা কথা আছে আমি কি আমি যদি নৰ্থ বেংকৰ ফালে দিওঁ মেটেৰিয়েলবিলাক বালি মাটি হয় আৰু দক্ষিণ পাৰাবিলাক এটা আলতীয়া মাটি হয় গতিকে আমাৰ সেইটোৰো এটা ফেক্টৰ এটা আছে এতিয়া ধৰক তাত যদি আমি যদি সেইবিলাকত কেঁচু কুমটি যিবিলাক গাঁত খান্দে সেইবিলাকৰ পৰা পাইপিং হৈ পেলাই দুৰ্বল হৈ পেলাই মাথাউৰিটো নষ্ট হ'ব পাৰে প্লাছ মানুহ আমি মাথাউৰিটো একচুৱেলি ৰাস্তা হিচাপে যদি বনাওঁ এতিয়া চাওক মাথাউৰিটোত অনবত বানপানীৰ লগতেই আছে ত' গাড়ী যদি এনেকুৱা ধৰণৰ বিলাক যদি গৈ থাকে তেতিয়াহ'লে মাথাউৰিটো সেইটো সময়ত উইক হৈ পেলাই আচলতে মাথাৰটো ভাঙি যাব পাৰে অৰ্থাৎ নকৰা নহয় তাত তাৰ যিটো ডিজাইন আছে মই শুনিছিলো যে পি জি হাজৰিকা ডাঙৰে সেইটো কথা কৈছিলে সেইবিলাক মানে ৰ'লাৰ কম্পেক্টেড কৰা হ'ব মানে মাথাউৰিটোত আপুনি লেয়াৰ বাই লেয়াৰ মাটি পেলাই যাব মাটি বালি পেলাই যাব তাৰপৰা ৰলাৰ দি কম্পেক্ট কৰিব তাৰ ওপৰত ৰাস্তা বনাব যদি সেইটোও যদি কৰোঁ তেতিয়াহ'লে আমাৰ ঠিকেই আছে কিন্তু এতিয়া আপুনি যিটো কলঙৰ যিটো আমি যিটো দেখিছোঁ ভিজুৱেল যে সেইটো মতে মোৰ লাগে যে তাতে আচলতে তেনেকুৱা ধৰণৰ ব্যৱস্থা হয়তো কৰা হোৱা নাছিলে নথবা তাত যিটো মেটেৰিয়েল ইউজ কৰিছিলে সেইবিলাক হয়তো আপোনাৰ ধৰক চইলতকে বালিৰ পৰিমাণ হয়তো বেছি আছিলে তোৰ পৰা মেটেৰিয়েল আমি আচলতে সেইটো বনাইছিল বিৰুদ্ধে কেতিয়া হ'ব সেইধৰণৰ প্ৰাসংগিক লেণ্ড ইউজ প্লেনিং মানে আপুনি ধৰক ক'ত মানুহ থাকিব বা ক'ত খেতি কৰিব অকল সেইটোৱেই নহয় লেণ্ড ইউজ প্লেনিং আমাৰ যেনেকৈ চিটি এখনৰ মাষ্টাৰ প্লেন থাকে হয় এই লেণ্ড ইউজ প্লেনিংটো আমাৰ তেনেকুৱা গোটেই মানে কেটচমেণ্টটোত হ'ব যেনেকৈ ধৰক ৰিজাৰ্ভৰ হ'ব পাৰে ক'ৰবাত বেৰেজ হ'ব পাৰে ক'ৰবাত এম্বেংমেণ্ট হ'ব পাৰে ক'ৰবাত হাইলেণ্ডত মানুহ থকা ব্যৱস্থা হ'ব পাৰে ক'ৰবাত বেৰেজ হ'ব পাৰে ৱেৰছ হ'ব পাৰে আৰু ক'ৰবাত ড্ৰেজিং হ'ব পাৰে

মাটিখিনি কেনেকৈ ব্যৱহাৰ কৰিব পৰা হ'ব ই এক দীৰ্ঘকালীন এক পৰিকল্পনা হ'ব পাৰে কিন্তু তাৰ কাৰণে আমাক ধৈৰ্যৰ প্ৰয়োজন হ'ব তাৰ কাৰণে বিশেষজ্ঞৰ সৈতে কথা বতৰা পাতি চৰকাৰৰ সদিস্ছাৰে কামবোৰ আগবঢ়াই লৈ যাব লাগিব তেনে তেনেকুৱা যদি কৰা হয় মই যদি ভুল কৰা নাই চল্লিছ পঞ্চাছ বছৰৰ পিছত আমি সমাধান সূত্ৰ পাব পাৰোঁ লেণ্ড ডিউজন নহয় জানো মই এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত মই ৰাজনৈতিক ব্যক্তিসকলৰ ওচৰলৈ যাম উৎপল বৰা আছে কংকন দাস আছে সাগৰময়ো আমাৰ সৈতে সংযুক্ত হৈ আছে মই এটা বিৰতি ল'ব লাগিব শীঘ্ৰে ঘূৰি আহিম নমস্কাৰ প্ৰিয়দৰ্শক শেষটো খণ্ডত উপনীত হৈছোঁ আমাৰ হাতত বাৰ তেৰ মিনিটমান সময় আছে মই কংকন দাস আপোনাৰ ওচৰলৈ যাওঁ আপুনি প্ৰথমতে অভিযোগ উখাপন কৰিছিল কেন্দ্ৰীয় চৰকাৰে যিধৰণে আৱণ্টন ধন দিব লাগে ৰাজ্য চৰকাৰক সেই ধন দিয়া নাই অখিল গগৈয়ো ক'লে বান প্ৰশমনৰ গোটেই দায়িত্ব ৰাজ্য চৰকাৰৰ বা পানীৰ পৰা যি শক্তি উৎপাদন হয় সেই শক্তিয়াকো কেন্দ্ৰীয় চৰকাৰে লৈ যায় গতিকে কেন্দ্ৰীয় চৰকাৰেও অসমৰ বান পৰিস্থিতিৰ সমাধানৰ দায়িত্ব ল'ব লাগিব সেই কথাটো ইতিমধ্যে আপুনি ক'লে আৰু কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিব মুখ্যমন্ত্ৰী ইতিমধ্যেই মন্ত্ৰীসকলক জিলাই জিলাই প্ৰেৰণ কৰিছে তাৎক্ষণিকভাৱে যি সহায় আগবঢ়াব লাগে সেই সহায় আগবঢ়োৱাৰ নিৰ্দেশ দিছে আপোনাৰ দৃষ্টিত আৰু কি কাম কৰিবলগীয়া আছিল মই প্ৰথমতে ক'ব লাগিব বিজেপিৰ মাননীয় বিধায়কগৰাকীৰ কথাটোত মোৰ যিটো স্পেচিফিক উত্তৰ আছিল যোৱা পাঁচ বছৰত কেন্দ্ৰীয় চৰকাৰৰ পৰা এন ডি আৰ এফৰ শিতানত অসমে বিচাৰিছিল দহ হাজাৰ সাতশ পঁচাশী পইণ্ট আঠত্ৰিছ কোটি টকা আৰু এই পাঁচ বছৰত ডাবল ইঞ্জিন থকা চৰকাৰখনত আমাক পইচা দিলে কিমান দুই লাখ পঞ্চাছ হাজাৰ একত্ৰিশ কোটি টকা এইটো হ'ল মাননীয় বিধেয়কগৰাকী এনেই চালে বাৰে কিবা কিবি কৰি আছে যোৱাবাৰো এইটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বানপানী বিধ্বস্ত হোৱাৰ সময়ত তেখেতৰ এইটো ষ্টেটমেণ্ট আছিল মানে বিজেপিৰ নেতাসকলৰ যে বানপানী যোৱাৰ লগে লগে দুমাহত দিম তেওঁলোকে ভাবে যে অসমৰ মানুহবিলাকে বানপানী গ'ল পৰিস্থিতি গ'ল মানুহে পাহৰি থাকে সেইকাৰণে সুবিধাটো লৈছে আমাৰ কথাটো হ'ল মানুহবিলাকক অসমত জনসাধাৰণক মনত পেলাই দিয়া মই তেখেতক আৰু এটা কথা ক'ব খুজিছোঁ আপোনালোকে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰা নাছিল যে ব্ৰহ্মপুত্ৰখন খনন কৰিবৰ কাৰণে সাতখন এছকেভেটৰ আহি আছে ব্ৰহ্মপুত্ৰখন কান্দি দিব বানপানীৰ একদম সমস্যা সমাধান হৈ যাব তাৰপিছত আপোনালোকে আমাৰ আমাৰ চাউল দাইল তেলৰ পইচাখিনি কৰকতালৈ পইচা দি ঠিকাদাৰক ধনী কৰিবৰ কাৰণে ব্ৰহ্মপুত্ৰ পূজন কৰা নাছিলে এইবিলাক হ'ল বিজেপিৰ শ্ব' একো কাম নাই মই কি কৈছোঁ আমাৰ অসমৰ মানুহ তিনিগৰাকী বিধায়কে আজি বানপানীৰ কাৰণে সমস্যাৰ কাৰণে কেন্দ্ৰত তাতে সদনতে হওক বাহিৰতে হওক ভিতৰতে কথা পাতি আছে আপোনালোকৰ এঘাৰজন আমাৰ আমাৰ ইয়াৰ পৰা সংসদ নিৰ্বাচিত হৈ গ'ল হেৰিত আপোনালোকে কথা ক'ব নোৱাৰে কাৰণ কেন্দ্ৰীয় নেতৃত্ব আপোনালোকৰ সংসদসকলৰ মুখত তালা বান্ধি থৈ দিছে সঁচা অৰ্থত যদি আপোনালোকে বিচাৰে অসমখনৰ এই যিটো জ্বলন্ত সমস্যা বানপানী এই বানপানী সমস্যাটোক যদি ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ কাৰণে যদি আপোনালোকৰ সাহস নাই মই আজি ষ্টুডিঅ'ৰ পৰাই আপোনালোকক অনুৰোধ জনাম প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বত আমি সকলোৱে বলক সৰ্বদল দলে যাওঁ যাইক আপোনালোকৰ প্ৰধানমন্ত্ৰী মাননীয় প্ৰধানমন্ত্ৰীৰ আগত কওঁ যে অসমৰ জ্বলন্ত যদি আপুনি সঁচা অৰ্থত ভাল পায় এনেই আপোনালোকেতো নিৰ্বাচন সপ্তাহে সপ্তাহে আহে বানপানীতো কোনোদিনে নাহে সৌ সিদিনাখন মিজোৰামত যেতিয়া দুৰ্বৃত্ত আমাৰ অসমৰ ৰাইজলৈ গলিয়াই আছিল তেতিয়া আপোনালোকে নাহে কিন্তু মই কথাটো ক'ব বিচাৰিছোঁ বলক আমি দিল্লীলৈকে যাওঁ আৰু মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়কো ক'ব অনুৰোধ কৰিব বিচাৰিছোঁ এই ষ্টুডিঅ'ৰ ফালৰ পৰা যে আমি কংগ্ৰে আপোনালোকৰ সাহস নাই সাহস আমাৰ কংগ্ৰেছ দলক দায়িত্ব দিয়ক কংগ্ৰেছ দলে সকলো দলৰ সদস্যক লগত লৈ

থাকিলে নহব হসা অর্থ মাঠৰে নিৰ্মাণ কৰক হসা অর্থ ভাল মাঠৰে কৰক ঠিকাদাৰৰ লগত মিলি কমিশন খাই বনপানী পাকিবা মাঠৰে বনাব নালাগে অসমৰ ৰাইজ অসমৰ সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত আপোনালোকে নীতিগত যেটো দায়িত্ব আছে সরকারখন আপোনালোকে পালন কৰক মই মই পইণ্ট কৰিলো পইণ্ট কৰিলো যাবে আপোনালোকে যদি ভাল কাম কৰে আপোনালোকে স্বাগতম জনাম আৰু আপোনালোকে দাস ডাঙৰিয়া দাস ডাঙৰিয়া মই উৎপল বৰা ডাঙৰিয়াৰ পৰা প্ৰতিক্ৰিয়া তুলম বৰা ডাঙৰিয়া এটা এটা পৰামৰ্শ বুলিয়ে ক'ব লাগিব কংগ্ৰেছৰ পৰা সৰ্বদলীয় এটা প্ৰতিনিধিৰ দল দিল্লীলৈ যাব পাৰে বিগত সময়ত কিন্তু সৰ্বদলীয় প্ৰতিনিধি দল গৈছিলে বিভিন্ন সময়ত অসমৰ সমস্যা সমস্যালৈ অল পাৰ্টী ডেলিগেশ্যন দিল্লীলৈ যোৱা আমি দেখিছিলোঁ গতিকে বানপানীৰ ক্ষেত্ৰতো তেনেকৈ যোৱাৰ বয়স আছে যাওক মই দাস ডাঙৰীয়াক সুধিব বিচাৰিছোঁ ৰ'ব দাস ডাঙৰীয়াক মই সুধিব বিচাৰিছোঁ তেখেতে ষোল্ল চনৰ পৰা দুহেজাৰ পৰাই অসমত বানপানী হৈছিলে ৰ'ব ৰ'ব আপুনি চনৰ পৰাই অসমত বানপানী হৈছিলে নেকি তাৰ আগত কাৰ চৰকাৰ আছিল আপোনালোকে অসমত কিমান বছৰ শাসন কৰিছিল আৰু এই কিমান বছৰ শাসনকালত আপোনালোকে কিমান কাম কৰিলে যদি আপোনালোকে সেই সময়তে প্লেনিং আপোনালোকে ইমান পৰামৰ্শ দিছে আজিৰ তাৰিখত বিজেপি চৰকাৰক ধুনীয়াকৈ পৰামৰ্শ দিছে সেই সময়ত আপোনালোকৰ প্ৰতিনিধিসকলে সেই পৰামৰ্শখিনি ইমপ্লিমেণ্ট নকৰিলে কিয় মোক সেইটো উত্তৰ আপুনি দিয়ক আৰু আপুনি এতিয়া কৈছে আমাৰ গৱেষক ডাঙৰীয়াই ভাল কথা এটা কৈছে তেখেতে মাথাউৰি নিৰ্মাণৰ ওপৰত ভাল কথা কৈছে ভাল কথাবিলাক আপোনালোকে সমৰ্থন কৰিব পীযুষ হাজৰিকা ডাঙৰীয়াই সন্মানীয় মন্ত্ৰী তেখেতে ৰ'লাৰৰ কথা কৈছিল তাৰমানে মাথাউৰিত কম্পেক্টনেছ আহিব লাগিব মাথাউৰি যেতিয়ালৈকে কম্পেক্ট নহ'ব বনাই থাকোঁতেনে এতিয়া কথাটো হ'ল কিছুমান মাথাউৰি অলৰেডি ফিফটি ফাইভৰ পৰা নাইনটিন ফিফটি ফাইভৰ পৰা বনাই আছে আৰু সেইখিনি অলৰেডি মাথাউৰিটো আছে তাৰ ওপৰত ৰ'দ কাম বান্ধ যেতিয়া বনাবলৈ গৈ আছে হয়তো এক ডেৰ মিটাৰ ৰলিং কৰিছে গতিকে অৰিজিনেল যিবিলাক মাথাউৰি বনাইছে সেইবিলাকত ফেইল হোৱা নাই গতিকে তেখেতে এতিয়া পলিটিকেলি আপুনি গৈ আছে আপোনালোকে সেই সময়ত কি কৰিছিলে আপোনালোকে সেই সময়ত সৰ্বদলীয় পাৰ্টী দল নি পেলাই আপোনালোকৰ প্ৰধানমন্ত্ৰী আছিলে অসমৰ পৰা প্ৰধানমন্ত্ৰীয়ে ৰিপ্ৰেজেণ্ট কৰিছিলে তেতিয়া আপোনালোকে এতিয়াতো আপোনালোকে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কথা কৈছে তেখেত গুজৰাটৰ পৰা প্ৰধানমন্ত্ৰী হৈছে অসমৰ পৰা যিগৰাকী প্ৰধানমন্ত্ৰীক আপোনালোকে বাছি পঠাইছিলে সেইগৰাকী প্ৰধানমন্ত্ৰীৰ দিনত আপোনালোকে বানপানীৰ সমস্যা সমাধানৰ কাৰণে কি কি ষ্টেপ গ্ৰহণ কৰিছিলে সেই সময়ত মাননীয় মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়াই তুলুঙা মন্তব্য দিছিল অসমতে বানপানী নহয় অসমৰ বাহিৰতো বানপানী হয় আমেৰিকাতো বানপানী হয় এই কথাবিলাক আপোনালোকে পাহৰি গৈছে আপোনালোকৰ চৰিত্ৰ কংগ্ৰেছৰ চৰিত্ৰ অসমৰ মানুহে ভালকৈ জানে আপোনালোকে কৈছে যে আপোনালোকে বানপানীৰ ক্ষেত্ৰত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যথেষ্ট সচেষ্ট আৰু আপোনালোকে গম পাব যে অসমত বানপানীৰ সমস্যা যদি কেতিয়াবা সমাধান হয় তেতিয়াহ'লে ভাৰতীয় জনতা পাৰ্টীৰ দিনত সমাধান ভাৰতীয় জনতা পাৰ্টীৰ দিনত বানপানীৰ সমস্যা সমাধান হ'ব বুলি ক'ব বিচাৰিছে হয় বানপানী অসমত আজি হোৱা নাই হাজাৰ বছৰ ধৰি বানপানী অসমত হৈ আছিল বানৰ সৈতে অসমীয়া ৰাইজ সহাৱস্থান কৰিছিলে কিন্তু বহুকেইটা কাৰকৰ উন্নয়ন বা পঞ্চাছৰ পিছৰ পৰা বহুকেইটা কাৰকৰ কাৰণে আজিৰ আমাৰ এই অৱস্থা মই এতিয়া দুগৰাকী বিশেষজ্ঞ দুগৰাকী গৱেষণাৰ সৈতে জড়িত ব্যক্তি এগৰাকী গৱেষক ছাত্ৰ আৰু এগৰাকী আদৰে হয় আমি আদৰে লৈ আমি ভাল কথাখিনিক আপোনালোকে পলিটিকেল চৰকাৰ আনিবৰ কাৰণে আপোনালোকে পলিটিকেলি

আৰু ইয়াৰ ইয়াৰ কাৰণে আমি বহুতখিনি প্লেনিঙৰ দৰকাৰ হৈছে প্ৰথমতে আমাক স্পেচিয়েলিষ্ট লাগে যোন অসমতেই কাম কৰিছে অসমৰ পৰাই তেওঁলোকে গৱেষণা কৰি পেলাই কাম কৰিব পাৰে তেনেকুৱা স্পেচিয়েলিষ্ট লাগিব তাৰপিছতে আমি মথাউৰিটোৰ ওপৰতে অকল ভৰসা নকৰি পেলাই আমি নৈখনক ভালকে মানে নৈখন সদায় আপোনাৰ বাঢ়িবয়ে ইফালে ইফালে যাবই আৰু মথাউৰি ভাঙিবই সদায় আমি সেইটো হিচাপত আমি ভাবিব লাগিব যে আমি নৈখনক কেনেকে আমি পানীখিনি যাতে মানুহক এফেক্ট কৰিব নোৱাৰে সেইখিনি সেইটো আমি চাব লাগিব আৰু দ্বিতীয়তে হ'ল যে কথাটো আহ নৈ নৈ পাৰৰ পৰা মানুহক আৰু যাতে ভিতৰলৈ লৈ আনিব পাৰো এইটো এটা ডাঙৰ কথা কাৰণ বহুত দিনৰ পৰাই মানুহ আহ নৈ পাৰত আছে ৰজাৰ দিনতো আহোম ৰজাৰ দিনতো চহৰসমূহ বা যিবোৰ ডাঙৰ ডাঙৰ জেগা আছিলে আপোনাৰ নাজিৰা হ'ল বা শিৱসাগৰ হ'ল বা আপোনাৰ শিমলুগুৰি হ'ল এনেকুৱা জেগাবোৰ আপোনাৰ প্ৰায় নদীৰ পৰা বহুত দূৰতে আছিলে মানে ব্ৰহ্মপুত্ৰৰ পৰা ঠিক তেনেধৰণেও আমি যেতিয়া এতিয়া লেণ্ড ইউজ লেণ্ড কভাৰ চেঞ্জটো কৰিম বা লেণ্ড প্লেনিং কৰিম তেতিয়াও আমি এইটো ভাবিব লাগিব যে কি ধৰণে মানুহক আমি জটিলৈ আপোনাৰ ওচৰলৈ আৰু যাব নোৱাৰিম মই মই শেষৰটো মন্তব্য ল'ব বিচাৰিম ভগৱৎ প্ৰাণ দৌৰা ডাঙৰে আপোনাৰ পৰা শেষৰটো মন্তব্য কনক্লুডিং ৰিমাৰ্ক আমাৰ যদি সঁচা অৰ্থত যদি আমি কওঁ যে চাইণ্টিফিকেলি আমি এইটো এই সমাধান সূত্ৰ আমি বিচাৰোঁ ত' আমি পাব পাৰিম সেইটো আশা কৰোঁ চাইণ্টিফিক বিজ্ঞানসমূহ আৰু মই সৰ্বশত এইটো ক'ব বিচাৰিছোঁ যে আমাৰ যিটো ওলাই আছে কালিও মই এইটো এইকেইদিন শুনি আছোঁ যে পঞ্চাছটা পুখুৰীৰ কথা ওলাইছে তো একচুৱেলি এইকেইটা পুখুৰীটোক কেনেকুৱা ধৰণে প্লেন কৰিছে সেইটো এটা খুব ইম্পৰ্টেণ্ট বিষয় মানে হয়তো মই নেজানো যে এইকেইটা হয়তো বেৰেজো হ'ব পাৰে বা ৱেছো হ'ব পাৰে যে পথ পথ মানে মানে পুখুৰী হ'ব লাগিলে আপোনাৰ ক'ৰবাত পুখুৰী এটা খান্দিব লাগিব খান্দি তালে পানী লৈ যাব লাগিব কিন্তু আপুনি চাব যে আমাৰ যিমান পাৰিব পুখুৰী আছে কালি অনুষ্ঠানটো মই চাইছিলো আপোনালোকৰ তাতো মই দেখা পাইছোঁ যে শিৱসাগৰ পুখুৰীৰ কথা ওলাইছে এতিয়া ধৰা পুখুৰীটোত মানে পানী ইতিমধ্যে থাকেই মানে আপুনি যদি দহ মিটাৰ মই যদি ইয়ে কৰোঁ বা খান্দো তেতিয়াহ'লে তাত পানী থাকিবই সেইটো আপুনি পানী তাত পানী নাইকিয়া কৰিব লাগিব সেইটো তেতিয়াহ'লে সেইটো পূৰা কনক্ৰিটৰে কৰিব লাগিব ওপৰত ঢাকনা মাৰি লৈ লাগিব যাতে ক'তো এইটো নহয় মানে এটা আপোনাৰ প্লাষ্টিকৰ এটা ইয়াৰ নিচিনা সেইটো অসম্ভৱ কথা সেইটো কেতিয়া কৰিব নোৱাৰে কিন্তু তাৰ সলনি আপুনি নদীখনত যদি বেৰেজে যেনেকৈ গংগাত বেৰেজ আছে হয় মানে বেৰেজ মানে আপুনি এটা সেইটো বান্ধেই কম হাইটৰ বান্ধ ত' এইবিলাক আচলতে আমি যদি তেনেকৈ ধৰণে কৰোঁ যে ফ্লাড টাইমত তাহাঁতক আমি এক্টিভেট কৰিম বাকী সময়ত সেইবিলাকৰ পানী ফ্লি ফ্ল' হৈ থাকিব ফ্লাড টাইমত কি হ'ব তাত ষ্টেপ বাই ষ্টেপ কোনোবা এটা ধৰক ডিব্ৰুগড়ৰ ওচৰত ধৰক মই ছয় ফুট মান হ'ল আকৌ আহি পেলাই ধৰক তেজপুৰ মানত ছয় ফুট বা ছয় মিটাৰমান হ'ল এনেকুৱা ধৰণে যদি মই ষ্টেপ বাই ষ্টেপ হয়তো পঞ্চাছটামান যদি তেনেকুৱা ধৰণৰ বেৰেজ দিওঁ তেতিয়াহ'লে সৰু সৰু পন হিচাপে তাত আহিব আৰু মেইন ফ্লাড যেতিয়া আহিব তেতিয়াহ'লে সেইটো সেইটো পন বিলাকে ৰিজাৰ্ভ কৰিব আৰু যেতিয়া পৰামৰ্শ লোৱাৰ খুবেই প্ৰয়োজন ষ্টেক হোল্ডাৰৰ পৰা যেনে ধৰণে ক'লে মোৰ সময় সমাপ্ত হ'ল আমি বানপানীৰ কথা পাতিলো অনাগত সময়ত আমি বিচাৰো অসমৰ বান পৰিস্থিতিৰ সমস্যা যি সমস্যাৰ সমাধান হওক পৰা যি সমন্বয় চৰকাৰো বিশেষজ্ঞসকলৰ থাকিব লাগে সেই সমন্বয়ত থাকক চৰকাৰে বিশেষজ্ঞৰ কথা শুনক এই আহ্বান সকলোৰে মই অনুষ্ঠান সামৰিব লাগিব ডক্টৰ ভগৱান ভগৱত প্ৰাণ দুৱাৰা কংকন দাস উৎপল বৰা অখিল গগৈ চাগৰময় ফুকন আৰু দিবাকৰ মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয়দৰ্শক শুভৰাত্ৰি